প্ৰিয়দৰ্শক আপোনালোকক এই অনুষ্ঠানলৈ মই আদৰণি জনাইছোঁ প্ৰায় শুনা যায় এয়া এক অবিংশ শতিকা এয়া বিজ্ঞান প্ৰযুক্তিৰ যুগ আধুনিক সময়ত আজিৰ কিন্তু বিশাৰ্য বিষয় হৈ পৰিছে সোপা ধৰা সোপা ধৰাৰ উৰা বাতৰি আৰু ইয়াৰ ভয়ংকৰ পৰিণাম উৰা বাতৰিৰ বলি হ'ল দুজনকৈ নিৰীহ দিৱক কাৰ্বি পাহাৰৰ নিসংঘ ঘটনাই লজ্জানত কৰিলে ৰাজ্যবাসীক এন আৰ চি আৰু নাগৰিকত্বৰ বৃহৎ কচৰত কাৰ চাজি দৰাচলতে কেও দিশে কি চলিছে কি হৈছে কি হ'ব বৰ্ডাৰ আঁৰত কি আছে এনে সময়ত আইন শৃংখলাৰ প্ৰধানৰ পৰা উত্তৰ বিচাৰাৰ যথেষ্ট থল আছে প্ৰয়োজন আছে সেয়া আজিৰ সাক্ষাতৰ অতিথি আৰক্ষী সঞ্চালক প্ৰধান কুলধৰ শইকীয়া জ্বলন্ত বিষয়ৰ লগতে থাকিব অন্যান্য বিষয় কথা বতৰা শইকীয়া ডাঙৰীয়া আপোনাক এগষ্ঠলৈ মই আদৰণি জনাইছোঁ স্বাভাৱিকতে বহু কথা আছে কিন্তু প্ৰথমে আমি পাতিব লাগিব যিটো ভাল নালাগে ভাল নলগা এটা বিষয় কিন্তু যিটো ঘটিছে যিটো বাস্তৱ ক'ব খুজিছোঁ সোপা ধৰাৰ উৰা বাতৰিৰ কথা উৰা বাতৰিক লৈ চৌদিশে এতিয়া ভয় সংশয় অবিশ্বাসৰ এক বাতাৱৰণ কাৰ্বি আংলঙত প্ৰাণ গ'ল দুজন যুৱকৰ বিগত কিছুদিনে ৰাইজে বৰ অসহায় হৈ প্ৰতক্ষ কৰিবলগীয়া হৈছে এই পৰিস্থিতি আৰু মোৰ মনত পৰিছে যে ক'বলৈ গ'লে এটা বিড়ম্বনা যে দুহেজাৰ এক চনত আপুনি ডাইনী সোপা ধৰা এইবোৰ বিষয় লৈ গৱেষণা কৰিছিল কিছু পদক্ষেপ লৈছিল আৰু আজি আপুনি ডি জি পি হৈ পুলিচ প্ৰধান হৈ পেলাই সেই পৰিস্থিতিৰে মুখামুখি হ'বলগীয়া হৈছে হয়তো আপুনি সঞ্চালক প্ৰধান হোৱাৰ পিছত এইটো এটা আপোনাৰ কাৰণে ডাঙৰ প্ৰত্যাহ্বান এইবোৰ কথালৈ যোৱাৰ আগতে প্ৰথমে মই আপোনাৰ পৰা শুনি ল'ব খুজিছোঁ যদিও বিভিন্ন ধৰণে কথাবোৰ ওলাইছে আপোনালোকৰ অনুসন্ধান ইতিমধ্যে আগবাঢ়িছে গ্ৰেপ্তাৰ কৰিছে মূল অপৰাধী ধৰা পৰিছে তে আপোনাৰ মুখেৰে ৰাজ্যবাসীয়ে শুনিব খুজিব আচলতে কি হৈছিল সেইদিনা চাওক কাৰ্বি পাহাৰৰ সিদিনাখনৰ ঘটনাটো আমি আচলতে দুৰ্ভাগ্যজনক বুলি আটাই ল'ব লাগিব কাৰণ এনেকুৱা ধৰণৰ ঘটনাত আমাৰ গোটেই ৰাজ্যৰ সকলোবোৰ নাগৰিকেই দুখ প্ৰকাশ কৰিছে আৰু আটাই কৈছে যে এইটো অভাৱনীয় ঘটনা কথাটো এনেকুৱা যে সেইদিনাখন দুজন ডেকা ল'ৰাই আমি যে এতিয়ালৈকে তদন্তত যিখিনি পাইছোঁ মই সেইখিনি ক'ব পাৰোঁ কিছু কিছু অংশ প্ৰাথমিক স্তৰত যে সেইদিনাখন দুজন ডেকা ল'ৰাই গৈ সেইখিনি ঠাইত উপস্থিত হৈ তেওঁলোকে কিবা ওচৰতে জলপ্ৰপাত এটা আছে ৱাটাৰফলচ তালৈকে কেতিয়াবা টুৰিষ্ট যায় তেনেকুৱা ধৰণে আৰু তাত গৈ তেওঁলোকে গৈ পেলাই এজন ল'ৰাৰ লগত লগ পালে সেই ল'ৰাজনে তেওঁলোকক ক'লে যে তোমালোক সোপা ধৰা হয় তোমালোকে ল'ৰা ছোৱালী উঠাই নিব আহিছা এনেকুৱা ধৰণৰ কথা আমি যিখিনি পাইছোঁ আৰু তো যিয়ে নহওক তেতিয়া তেওঁলোকে ক'লে যে আমি নহয় আমি এনেকুৱা ধৰণৰ টুৰিষ্টহে আচলতে এনেকুৱা আমি অৰ্ণামেণ্টেল ফিছ বা এনেকুৱাবিলাক নেকি নাই আমি জনা তেতিয়ালৈকে সিমানবিলাক কথা ওলোৱাগে নাই কাৰণ যিজন মানুহক আমি এৰেষ্ট কৰিছোঁ এই ল'ৰাজনক টিমুং বুলি আলফ সেই ল'ৰাজনে যিখিনি কথা এতিয়ালৈকে অলপ অলপ কৈছে মই সেইখিনিয়ে কৈছোঁ তো তাৰপিছত যেনিবা ল'ৰাজনে তেওঁলোকক সেই অভিযোগ দিয়াৰ পিছত এই দুজন ল'ৰাই ক'লে ঠিক আছে আমি ইয়াৰ পৰা আঁতৰি যাওঁ বুলি গাড়ীত উঠি গুচি আহিলে আমি আমি পোৱা মতে তাৰপিছত এই ল'ৰাজনে হেনো ফোন কৰি দিলে তেওঁৰ কিছুমান সংগীক যে দুজন ডেকা ল'ৰাই সোপা ধৰা হৈ আহি পেলাই এটা গাড়ী কেঁচুৱা এটাক অপহৰণ কৰিছে ঠিক এইটোৰ ওপৰত ভিত্তি এটা এজন বুলিয়ে কৈছে যে এজন কেঁচুৱা এটা কেঁচুৱাক কেনেকৈ অপহৰণ কৰিছে তো যিয়েনক সেই উৰা বাতৰিটোৰ ওপৰতেই গোটেই ঘটনাটো সংঘটিত হ'ল গাঁৱৰ মানুহ ওলাই আহিলে আহি তাত যিটো তিনিআলি আহিছিলে অলপ আঁতৰত তাত গৈ লগ লাগিলে আৰু ল'ৰা দুজনক আক্ৰমণ কৰিলে আৰু আপুনি আমি জানো তাৰপিছত কি হ'ল ঘটনা মোৰ কিন্তু লগে লগে আমাৰ পুলিচ যিখিনি সময়ত আহি পালে পাই পেলাই তেওঁলোকে গোটেই ঘটনাটো ল'ৰা দুজনক এজনক প্ৰায় মূৰ্খ অৱস্থাত লৈ গ'ল আৰু ৰাস্তাতে ঢুকালে এজনটো ঢুকালেই তাত তো তাৰপিছত আমি আমাৰ ছিনিয়ৰ অফিচাৰো আমি পঠাই দিলোঁ ইয়াৰ পৰা যাতে গোটেই ঘটনাটো নিৰীক্ষণ কৰিব পাৰে আৰু সহায় কৰিব পাৰে তদন্তত এডিচনেল ডি জি পি ৰাংকৰ এজন অফিচাৰ মিষ্টাৰ আগৰৱালা বুলি তাৰপিছত যিয়ে নহওক গোটেই ঘটনাটোত আমি এতিয়ালৈকে প্ৰায় আঠাইছজন ব্যক্তি এৰেষ্ট কৰিলোঁ এটা কথা ইম্পৰ্টেণ্ট কথা এটা মই ৰাইজক ক'ব খোজোঁ এইখিনি সময়তে যে ঠিক সোপাদৰৰ ঘটনাটো হোৱাৰ আগে আগে দুই এদিনৰ পৰা হেনো এটা জনৰ আছিলে তাত যে সোপা ধৰা আহিব পাৰে এনেকুৱা ধৰণৰ কথা কিছুমান চলি আছিলে এইটো বৰ দুৰ্ভাগ্যজনক কথা আচলতে আপুনি কোৱাৰ নিচিনাকেই যে আজিৰ দিনত এনেকুৱা ধৰণৰ কথাটো গোটেই ঘটনাটো এনেকুৱাকৈ মোৰ লৈছিলে নহয় যেতিয়া তেওঁলোকৰ ঘৰৰ পৰা ফোন কৰিলে তেতিয়া তেওঁলোকেই সেই ফোনটো ধৰিছে এই ল'ৰা ল'ৰা এজনৰ আৰু তেতিয়া তেওঁলোকে কৈছে যে কাইলৈ খবৰ পাবি গতিকে তাৰ পিছত ঘৰৰ মানুহে পুলিচক খবৰ দিয়াৰ পিছতে পুলিচ নহয় আমি যিটো পাওঁ এতিয়া যে তাৰে পৰাই কোনোবা ভি ডি পিৰ মানুহ এজনে পুলিচক খবৰ দিয়া বুলি কৈছে গতিকে সেইখিনি সময়ত আহি পেলাই পুলিচ উপস্থিত হৈছে সেইকাৰণে এটা কথা বৰ এইখিনিতে আপোনাৰ কথাটোৰ পৰাই মই ভাবিবলৈ বাধ্য হৈছোঁ ধৰক এসময়ত ভিডি পিৰ কথা আপুনি কৈছে যে ভি ডি পি এটা খুব সক্ৰিয় ভূমিকা আছিল কিন্তু আজি আমি দেখোঁ যে অসমত ভি ডি পিৰ ভূমিকা প্ৰায় শূন্য হোৱাৰ দৰে হৈছে সেইটো বাৰু বেলেগ বিষয় কিন্তু আটাইতকৈ ডাঙৰ কথা তাত যদি জনৰৱ এটা আছিলে ইতিমধ্যে এটা উৰা বাতৰি প্ৰচাৰ হৈছিলে তেতিয়াহ'লে আপোনালোকৰ যিটো ধৰক খুব জৰুৰী কথা যিটো মানে অপৰাধ ৰোধ কৰাৰ যিটো বিষয় সেই ক্ষেত্ৰত পুলিচত এতিয়া ব্যৰ্থ হ'ল বুলি ক'ব লাগিব ব্যৰ্থ নহয় চাওক কথাটো এনেকুৱা যে এখন ভিতৰৰ গাঁৱৰ মানুহৰ মাজত কেনেকুৱা ধৰণৰ জনৰৱ আহিছে কেনেকুৱা ধৰণৰ উৰা বাতৰি চলিছে এই কথাবোৰ বহুত সময়ত আপোনাৰ গাঁৱৰ মানুহখিনিৰ পৰাও আহি পাব লাগে নহ'লে পুলিচৰ এটা ইণ্টেলিজেঞ্চ ইনপুট এটা থাকিব লাগে যিয়ে নহওক ইণ্টেলিজেঞ্চ হয়তো তাত আমাৰ থানাৰ অ' চি বা থানাৰ ষ্টাফে গম পালে নাই মই এইটো গম নাপাওঁ আমাৰ যিহেতুকে এজন চিনিয়ৰ অফিচাৰক দিয়া হৈছে তেওঁ পূৰা তদন্ত অকল কেছৰে তদন্ত নহয় গোটেই ঘটনাটো তদন্ত ঘটিলে কাৰ কেনেকুৱা ভূমিকা হ'ল এই গোটেই কথাবিলাক তেওঁ প্ৰতিবেদনত দিব তেতিয়া আমি গোটেই পৰিস্থিতি পৰিৱেশটো পৰিস্ফুট হ'ব আৰু সেইমতে আমি আচলতে একচনো ল'ব নহয় এটা খুব ডাঙৰ কথা খুব উদ্বেগজনক কথা যে তাৰ জিলা প্ৰশাসনৰ মুৰববীগৰাকীয়ে কৈ দিলে যে এনেকুৱা ঠাইলৈ আহিলে যিটো কথা ইতিমধ্যে অসমত যথেষ্ট বিতৰ্ক সৃষ্টি কৰিছে গৰিহণাও দিছে যদিও তেওঁক দুই এক মন্ত্ৰীয়ে বা এজন মন্ত্ৰীয়ে সমৰ্থন কৰিছে তেওঁক কৈ দিলে যে ই এনেকুৱা ঠাইলৈ অহাৰ আগতে প্ৰশাসনক জনাব লাগিছিল যদি জনাব লাগিছিল তেতিয়াহ'লে তাত তেনেকুৱা চৰকাৰৰ পৰা নিৰ্দেশ আছিল নেকি বা জাননী আছিল নেকি যে এনেকুৱা ধৰণৰ মানুহ আহিলে চৰকাৰক জনাব লাগিব ক'ৰবাত ন'টিছ দিয়া হৈছিল নেকি তা আপুনি এগৰাকী ডি জি পি হিচাপে হয়তো ক'বলৈ আপোনাৰ কিছুমান কথা অসুবিধা হ'ব পাৰে কিন্তু এইটো এটা ভয়ংকৰ কথা আপোনালোকে এনেকুৱা বিষয়া কিয় চৰকাৰে তাত নিয়োগ কৰিছে যি বিষয়ে এনেকুৱা মই বিষয়াগৰাকীক ব্যক্তিগতভাৱে একো ক'বলৈ যোৱা নাই তেওঁ যদি দৃষ্টিভংগী এইটোৱে হয় তেওঁ যদি এনেকুৱা ইৰেচপনচিবল দায়িত্ব জ্ঞানহীন কথা ক'বলৈ ক'ব খোজেটো আপুনি কেনেকৈ আশা কৰিব এইবোৰ ঘটনা কেনেকৈ ঠিকেই কথাটো এনেকুৱা যে মই তেওঁ কি ক'লে বা কেনেকুৱা ধৰণৰ পৰিৱেশত কি কমেণ্ট দিলে মই সেইটোৰ ওপৰত মই কমেণ্ট দিব নোৱাৰোঁ কিন্তু মই ভাবোঁ যে আমি এনেকুৱা এটা পৰিৱেশ ৰচনা কৰিব লাগিব য'ত মই মোৰ চাৰ্জ ল'বৰ দিনাও মই এটা কথাই কৈছোঁ ডি জি পি হ'বৰ দিনাখনো যে অসমত যাতে প্ৰতিজন ব্যক্তিয়ে নিৰ্ভীক নিশ্চিন্তে জীৱন নিৰ্বাহ কৰিব পাৰে নিৰ্ভয় সেইটোৱে হ'ব লাগিব আমাৰ আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বান গতিকে মই ভাবোঁ যে যিকোনো ঠাইলৈ অসমৰ মানুহ যাব পাৰিব লাগিব নাগৰিকে য'ত ত'ত যেনেকৈ ইচ্ছা কৰে যাব যোৱাৰ এটা সুবিধা থাকিব লাগিব কেৱল এনেকুৱা হ'ব পাৰে যে আমি জানো যে উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যত মিলিটেঞ্চ বা তেনেকুৱা ধৰণৰ প্ৰব্লেম আমি বহুত দিনৰ পৰা পাই আছোঁ গতিকে কিছুমান হয়তো ঠাই থাকিব য'ত আপুনি অকলে বা পুলিচৰ সহায় মিলাকৈ যোৱাটো নহয় এনেই ধৰক আমি জানো যে মিলিটেঞ্চ ইনফেক্টেড ঠাইবিলাকত যিকোনো ঠাইত এইবিলাক যিহেতুকে জংঘল বা এটা ভাল পৰিৱেশৰ সৃষ্টি আছে সেইবিলাকত গতিকে সেইবিলাকত কোনোবা মিলিটেন্ট থাকিব পাৰে বা অহা যোৱা কৰিব পাৰে সেইবিলাক বেলেগ কথা কিন্তু এনে সচৰাচৰ মই ভাবোঁ সাধাৰণভাৱে যিকোনো অঞ্চলত মানুহ ঘূৰি ফুৰিব পৰাটো মই ভাবোঁ এইটো এটা আমাৰ মুখ্য উদ্দেশ্য আপুনি কৈছে যে জীৱন আৰু সম্পত্তিৰ কথাটো এই কথাটোতো আমি প্ৰতিগৰাকী ডি জি পি যেতিয়াই দায়িত্ব লৈছে তেখেতসকলৰ মুখতো শুনিছোঁ আমি গৃহমন্ত্ৰী মুখ্যমন্ত্ৰীৰ মুখত শুনিছোঁ কিন্তু আজিলৈকে আমি সেই জীৱন আৰু সম্পত্তিৰ যিটো নিৰাপত্তাৰ কথা আপুনি কৈছে যে মানুহ এজনে মুকলি মনেৰে ফুৰিব পাৰিব লাগিব যাব লাগিব সেই কথাটোতো হোৱাটো নায়েই বৰং দিনে দিনে বেয়া লৈ গৈছে পৰিস্থিতি চাওক এইখিনি আমাৰ চাওক এইটো আমাৰ সংবিধান প্ৰদত্ত কথা অধিকাৰ হয় নহয় যে আমি এজন নাগৰিকে য'ত ত'ত যাব পাৰিব লাগে নিৰ্ভৱাই থাকিব লাগিব ফ্ৰীডম অফ এভৰিথিং হয়নে যিখিনি সংবিধানত দিছে সেইখিনি ফ্ৰীডমেই পাব লাগিব বা আমি চলিব লাগিব সেইটো ঠিকে আছে কেৱল হয়তো ঘটনাৰ বিশেষত কিছুমান বাধা বাধ্যতা আহি পৰিব পাৰে সেইখিনি ময়ো মানো আৰু সেইফালৰ পৰাই মই ভাবোঁ যে মই যিখিনি কথা কৈছোঁ বা আপুনি যিখিনি কৈছে যে মানুহ ব্যক্তি এজন নাগৰিক এজন য'ত ত'ত যাব পাৰিব লাগে এইটো মই মানো সেইটো এটা ডাঙৰ গভৰ্ণেঞ্চৰ মেইন কথাই সেনেকুৱা মই অন্য ধৰণৰ কথা এটা ভাবিছোঁ মই ক'ম নেকি সেইটো আৰু ক'ব চাওক নহয় আমি চবেই আজি কিছু চাওক অন্য অসমত ঘটনাটো ঘটাৰ কাৰণে মই কোৱা নাই মই যিটো কথা মই আজি কিছুদিনৰ পৰা ভাবি আছোঁ সেইটো কথা কৈছোঁ আজি তিনি কেইবাখনো ঠাইত ভাৰতৰ কৰ্ণাটক বাংগালোৰ বা হায়দৰাবাদ তামিলনাডু তামিলনাডুত চৌব্বিছ ঘণ্টাত দুজন ব্যক্তিক লিঞ্চিং কৰি মাৰি পেলোৱা হৈছে সোপাডৰা বুলি ভাবে এনেকুৱা কিছুমান তাত উৰা বাটি উলিয়াই দিয়া হৈছিলে এইবিলাক ঠাইতো ঝাৰখণ্ড যে বাহিৰৰ মানুহ আহি কিডনেপ কৰিব আহিছে শিশুক ল'ৰা ছোৱালী লৈ যাব আমাৰ ইয়াতো সেইটোৱে ভুল মানে উৰাবটীৰ এটা প্ৰচাৰ হৈছে অ'টটোত অকল কাৰ্বি আংলুং বুলি নহয় বিভিন্ন ঠাইত যিটো আমি কেনেকৈ কণ্ট্ৰল কৰিছোঁ এতিয়ালৈকে ক'ম আপোনাক কিন্তু মোৰ কথা হ'ল যে ভাৰতত আমি প্ৰত্যেক এইটো আজিৰ প্ৰব্লেম নহয় দেই সোপা ধৰা আমি কেতিয়াবা অঁ সৰুৰ পৰা শুনি আছোঁ বহুত শ শ বছৰ আমি এনেকুৱা পাই আছোঁ অঁ সেই শ শ বছৰৰ আগৰ কথাবিলাক যে সোপা ধৰাই সৰু ল'ৰা ছোৱালী শিশু লৈ যাব পাৰে তাৰ নে কি আমাৰ মানে এনেকুৱা এটা কেনেকুৱা ভাৱ হৈছে যে আমাৰ শিশুবিলাক নিৰাপদ নহয় নেকি চাওক মই কৈছোঁ কি আপোনাৰ দুশ বছৰ তিনিশ বছৰ আগৰ পৰাই যিটো ধাৰণা আছিল যে আমাৰ শিশুবিলাক নিৰাপদ নহ'ব পাৰে শিৱপাদাৰ লৈ যাব পাৰে ঠিক সেই বস্তুটোৰ ওপৰতে কেপিটেলাইজ কৰি আজিও এটা বস্তু চলি আছে যে আপোনাৰ ল'ৰা ছোৱালী সুৰক্ষিত সুৰক্ষিত নহয় এই সামাজিক আমাৰ গোটেই ফেব্ৰিকত গোটেই সামাজিক পটভূমিত এই কথাষাৰ কিয় এনেকৈ সোমাই আছে আৰু কেতিয়াৰ পৰা সোমাই আছে এই সম্পৰ্কত মই ভাবোঁ যে এটা প্ৰকৃত গৱেষণা হোৱা উচিত মই এইটো ক'ব খুজিছোঁ যে সমগ্ৰ দেশত আজি কিছুদিন ধৰি কিন্তু আমি প্ৰত্যক্ষ কৰিছোঁ যে এটা খুব পৰিকল্পিতভাৱে কিছুমান উৰা বাতৰি চলিছে মই মই তাৰ আগতে মই কথা ক'ব উদাহৰণ আপোনাক মই দিবলগীয়া হ'লে দিব পাৰোঁ আৰু কিছুমান যুক্তিবাদী মানুহৰ বিৰুদ্ধে হওক কিছুমান সাংঘাতিক কিছুমান অপপ্ৰচাৰ হৈছে ছ'চিয়েল মিডিয়াৰ ব্যৱহাৰ লৈ আপোনালোকৰ তৎপৰ হৈছে তে মই ক'ব খুজিছোঁ যে এই গোটেই কথাটোত কিবা এটা পেটাৰ্ণ এটা ডিজাইন থকা বুলি আপুনি অনুভৱ কৰে নে এনেই মানুহে ফূৰ্তি ধৰা ধৰা কৰি দিছে নহয় মই তাকে ক'ব খুজিছোঁ যে আমাৰ ধৰক আপুনি মনোবৈজ্ঞানিক হিচাপতে হওক বা এন্থ্ৰপ'লজিকেলি হওক যিয়েই নহওক এটা ধাৰণা যেতিয়া বহুত বছৰৰ পৰা মানুহৰ মনলৈকে আহি থাকে এইটো কালেক্টিভ চাইক বুলি কয় কালেক্টিভ যিটো আমাৰ সামূহিক মানসিকতাত এই ধাৰণাটো আমাৰ ইমান সোমাই গৈছে যে আমাৰ শিশুবিলাক আমাৰ সুৰক্ষিত নহয় সেই কথাটোৱে মই বাৰে বাৰে এইকাৰণে কৈছোঁ যে এইটো আজি নতুন প্ৰব্লেম বুলি মই ক'ব খোজা নাই কিন্তু আজিৰ যুগত এই কালেক্টিভ চাইকটো আমাৰ বদলি যাব লাগিছিল ইমান বিজ্ঞান প্ৰযুক্তিবিদ্যা আপুনি যেনে কৈছে বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ উত্থান হোৱাৰ পাছত

নহয় সাধাৰণ ধাৰণটো সেইকাৰণে হৈছে আমি মানে কিবা এটা কথা ফটাককৈ কৈ দিব বিচাৰোঁ যে এইটো কাৰণে হৈছে কিন্তু কিয় আমি অধ্যয়ন কৰি নাচাওঁ মই সেইটোৱে কৈছোঁ আপুনি বৰ ধুনীয়া টপিক এটা উলিয়াইছে এইবিলাক বস্তু আমি আচলতে মই ভাবোঁ খুব ভালকৈ দহকে ভাবিছ বৰ সময় আমাৰ এতিয়া চাওক তাত ঘটনাটো ঘটিলে লগে লগে তাতে এটা প্ৰাথমিক পৰ্যায়ত আমি দেখিলোঁ যে ভাল ভাল মানুহে গোট খায় আমি আমি এটা দেখুৱাইছিলোঁ ববুল বসুমতাৰী বুলি এখন কলেজৰ তেওঁৰ শিক্ষক তেওঁলোকে লৈ সিমান সুন্দৰকৈ এটা পদক্ষেপ ল'লে কিন্তু তাৰ লগে লগে সকলোৱে ভালো পালে কিন্তু তাৰ লগে লগে কিন্তু তৎক্ষণাত এটা দেখা গ'ল যে তাৰ বিৰুদ্ধে এটা গালি গেলাজ আৰম্ভ হৈ গ'ল এই যিবিলাক মানুহে কমেণ্ট কৰিছে তেওঁলোকৰো ন্যূনতম শিক্ষাও আছে এইটো নহয় যে তেওঁলোক অশিক্ষিত মানুহ গতিকে ক'ত ডিজাইন এটা পেটাৰ্ণ এটা থকা যেন লাগে এইটো পলিটিকেল হ'ব পাৰে যি হ'ব পাৰে চাওক আচলতে মই যিটো কথা কৈ আছোঁ আচলতে আপুনি শিক্ষাৰ কিমান ভূমিকা আছে বা উন্নয়নৰ কিমান ভূমিকা আছে এইবিলাক কথাত সেইবিলাক আচলতে চাবলগীয়া কথা বাৰু এইটোলৈ আমি আহিম কিন্তু আপোনাক তাৰ ঘটনাক কেন্দ্ৰ কৰিয়ে দুটামান কথা সুধিব খুজিছোঁ যে আপোনালোকৰ কাৰণে কোনটো বেছি জৰুৰী যে ধৰক অপৰাধ ৰোধ কৰাটো নে চিনাক্তকৰণ কৰা কোনটো চাওক অপৰাধ ৰোধ কৰা আটাইতকৈ ডাঙৰ কথা এইকাৰণে মই তাৰ লগতে কৈছোঁ বেমাৰ এটা হোৱাৰ আগতেই তাক প্ৰতিৰোধ কৰিব পৰাটোৰ দ্বাৰা বহুত বস্তু মানুহজনে কষ্ট কমিলে তাক খৰচ কমিলে ট্ৰিটমেণ্ট কমিলে অমুকভোগ গোটেই ৰক্ষাটো সেইটোৱে ৰক্ষা পৰিলে অঁ সেইকাৰণে মই ভাবোঁ যে এইবিলাক প্ৰতিৰোধত ভাল এই যিজন আপোনাৰ মূল অভিযুক্ত শিশু আলফা তেওঁ আগতেও কেইবাটাও ঘটনাত জড়িত আৰু তেওঁ জেলতো আছিলে বুলি ওলাইছে আৰু মই জনা দুহেজাৰ ষোল্ল চনত তেওঁ এজন মণ্টু দাস নামৰ এজন বাঙালী লোকে এজনী স্থানীয় ছোৱালীক ভালপোৱাৰ কাৰণে এনেকুৱা এটা হৈ গ'ল যে তেওঁক এটা গেষ্ট হাউচত আই বিত তেওঁক মাৰপিট কৰা হ'ল যেতিয়া পুলিচে আহি তেওঁ উদ্ধাৰ কৰি গাড়ীত লৈ গ'ল তাৰপৰা আকৌ নমাই তেওঁ মৰা হ'ল তাৰপিছত তেওঁক অতি বেয়াকৈ আনকি থানাতো গৈ তেওঁলোকে আক্ৰমণ কৰিলে মই এই কথাটো এইটো ক'ব খুজিছোঁ যে এনেকুৱা ঘটনা ঘটি ঘটি মানে কৰি থকাৰ পিছতো পুলিচে সেই তেনেকুৱা মানে যিজন ধৰক মানুহক তেনেকুৱা অপৰাধীক মানে কিয় এটা হেৰিয়াত ৰাখিব পৰা নাই ছাৰ্ভেলেঞ্চত কিয় ৰাখিব পৰা নাই তিনিমাহ জেলত থাকি ওলাই গৈ পেলাই আকৌ এনেকুৱা এটা ঘটনা কৰিব পাৰে নেকি আপুনি এইটো মনো মনস্তত্ব আপুনি কেনেকৈ চাই এগৰাকী পুলিচ বিষয়াই মই কৈছোঁ এটা কথা এইখিনিতে যে এক নম্বৰ কথা যিটো কেচৰ কথা কৈছে আপুনি সেই কথা সেই সম্পৰ্কত আমি আৰু এইটো পুৰণা কেচ সেই কেচটোৰ সম্পৰ্কত আৰু কিবা নতুন কিবা পদক্ষেপ ল'ব পাৰি নেকি মই ইতিমধ্যে কথা পাতিছোঁ আৰু আইনজ্ঞৰ লগতো এই সম্পৰ্কত আমি আলোচনা কৰি আছোঁ যাতে দোষী ব্যক্তি যাতে অন্ততঃ শাস্তি পায় মই এটা কথা কৈছোঁ যে ভাৰতৰ ভিতৰত যদি আপুনি নেশ্যনেল ক্ৰাইম ৰেকৰ্ড ব্যুৰ'ৰ যিখন ক্ৰাইম ইন ইণ্ডিয়া বুলি ওলায় তাতে যদি আপুনি চাই মন কৰিব যে অসমত অসম ৰেকাৰিং অফেন্সত আটাইতকৈ বহুত ওখ ওপৰত তাৰমানে কি এজন ব্যক্তিয়ে জেলৰ পৰা ওলাই আহি একেজন ব্যক্তিয়ে একেধৰণৰ ক্ৰাইম কৰাত অসমৰ সেই ৰেটটো সেই হাৰটো বহুত বেছি বেছি তাৰমানে কি মানে ব্যক্তিজন তাৰমানে আহি পেলাই আকৌ এইটো গণ্ডগোলটো মই ভাবিছোঁ সেইকাৰণে মই কওঁ আপোনাক আমাৰ ৰাইজেও বিচাৰ কৰি চাওক সেইটো যে আমাৰ এটা সামাজিক ব্যৱস্থা বা এটা এনেকুৱা এটা ব্যৱস্থা অঁ সেনেকুৱা ধৰণৰ আইনী ব্যৱস্থা সামাজিক ব্যৱস্থা এটা ব্যৱস্থা এটা লাগিব য'ত এজন দোষী বা এজন অপৰাধী সামাজিকভাৱে তেওঁক আমি কিমান দূৰ একচেপ্ট কৰিব পাৰোঁ এটা পৰিৱেশ ক্ৰিয়েট কৰি লৈছোঁ নে নাই আমি চাওক এতিয়া বাহিৰত মই ভাৰতৰ কথা নকওঁ বাহিৰ দেশৰ এজন অপৰাধীয়ে যেতিয়া অপৰাধ কৰি ওলাই আহিব তেওঁক সামাজিকভাৱে কেনেকৈ একচেপ্টেঞ্চ এটা থাকে তেওঁক কিয় ল'ব পাৰোঁ নাই আমি ৰিফৰ্ম কৰি মানুহজনক জেইলৰ মেইন উদ্দেশ্যটো সেইটো সেইটো যে মানুহজনৰ ৰিফৰ্ম হ'লে তেওঁ সমাজে আঁকোৱালি ল'ব আৰু তেওঁ ক্ৰাইম কৰিব নাযায় কিন্তু আমাৰ অসমত দেখিছোঁ মই মই এইবিলাক গৱেষণা কৰি পোৱা কথাটো কৈছোঁ আপোনাক যে অসমত দেখিছোঁ যে ৰেকাৰেঞ্চ অফ ছেইম অফেন্স বহুত বেছি বহুত ওখ নহয় এটা কথা কওঁগৈ এতিয়া আচলতে কি এতিয়া কি কি তেনেকৈ আমাৰ ৰাইজ আশ্বস্ত হ'ব যিটো কাৰণে মানুহে আইনো হাতত তুলি লৈছে এইটো খুব বেয়া কথা কিন্তু মানুহটো বাধ্য হৈছে মই ভাবোঁ অপৰাধিক বহুতে ৰাইজে নিজে শাস্তি দিবলৈ আইন তুলি হাতত লৈছে মই ভাবোঁ চাওক যিকোনো কথাতে যিখিনি কোৱা যায় সেইখিনি যাতে কামত দিব পাৰোঁ আমি মই ভাবোঁ সেইটো একদম বেছিক কথা আৰু ফাৰ্ষ্ট কথা সেইটোৱে কাৰণ যদি আমি বিচাৰোঁ যে ফাৰ্ষ্ট ট্ৰেক ক'ৰ্টত কাৰোবাৰ এজনক শাস্তি দিয়া প্ৰয়োজন তেতিয়াহ'লে ফাষ্ট ট্ৰেক ক'ৰ্টটো মহামান্য আদালতে এইটো সেনেকৈ চলাই নি পেলাই যদি শাস্তি দিব পাৰে ৰাইজে দেখিলে ডেমনষ্ট্ৰেশ্যন এটা হ'বতো যে এনেকুৱা ধৰণৰ শাস্তি পোৱা যায় আজিৰ এই কেছটো তেতিয়া অন্তৰত ডেটাৰেঞ্চ ইফেক্ট এটা হয় সেই ভয়টো আপুনি যে ক'লে কনভিকচন ৰেট সেইটো কনভিকশ্যন ৰেটেই ক'ব সেইটো ভাৰতবৰ্ষত কিন্তু পঞ্চাছ শতাংশ বহুত বেছি ভাৰত অসমত কিন্তু তাৰ লগত তুলনা কৰিলে মানে দেশৰ বিভিন্ন আদালতত ইয়াত পাঁচ শতাংশ মাত্ৰ পাঁচ নহয় এইটো আপোনাৰ নাইন পইণ্ট ফাইভ নেকি বা একো ভাল কথা ভাল নহয় একো ভাল কথা নহয় একো ভাল নহয় বহুত তলত আছোঁ আমি কিন্তু কিয় হৈছে তাকে ক'ব খুজিছোঁ মই যে চব কেছতে একেই নহয় ধৰক এতিয়া ৰেপ কেছত ধৰক ভাল হেৰি আছে মাৰ্ডাৰ কেছত খুব ভাল কনভিকশ্যন আছে কিন্তু অন্যান্য কেছ কিছুমানৰ নাই যিয়েই নহওক মই ভাবোঁ যে কনভিকশ্যন ৰেটটো আমি ওপৰলৈ নিব লাগিব তাৰ অৰ্থ এইটোৱে যে আমি তদন্তবিলাক বৈজ্ঞানিকভাৱে ভালকৈ এভিডেঞ্চ বেছ তথ্য সহকাৰে দিব পাৰিব লাগিব এতিয়া জংকাৰ যিটো আমাৰ এতিয়া তেওঁ দেউতাকে খুব মানে খুব মৰ্মনটো তেওঁ দুখেৰে কৈছে এগৰাকী অধিবক্তা তেওঁ কিন্তু তেওঁ ইমান অসহায় হৈ পৰিছে যে চাৰ্জশ্বিটৰ ক্ষেত্ৰত তেওঁ গভীৰ আশংকা প্ৰকাশ কৰিছে

তেতিয়া যেনিবা আমাক কৰ্টৰ ফালৰ পৰা বিচৰাহে আমাৰ মানুহ যায়গৈ এনেকুৱা ধৰণৰ জাষ্টিছ ছিষ্টেম যিটো আছে আমাৰ গোটেই ক'ৰ কেচ ৰেজিষ্টাৰ কৰাৰ পৰা তদন্ত কৰাৰ পৰা নেকি আগতে সেইটো আগতে আছিল যিটো আমি আমি আহিম আকৌ অন্যান্য প্ৰসংগলৈ এই কথাটো প্ৰায়ে শুনা যায় যে কেছ ডায়েৰী দুৰ্বল যিটো কাৰণে অপৰাধী সাৰি যায় ঝংকাৰ বিষয়টো শেহতীয়া এটা উদাহৰণ আৰু আমি আগতেও বহুত দেখিছোঁ আপোনালোকৰ এতিয়া তৎপৰতা পুলিচক অনেকে প্ৰশংসা কৰিছে আমিও কৰিছোঁ পুলিচ যথেষ্ট তৎপৰ হৈছে কিন্তু সেইটো ৰায়দানলৈকে সেই তৎপৰতা থাকিব নাথাকে আকৌ সুধিছোঁ মই আপোনালোকে কেচডায়েৰী কি হ'ব নহয় চাওক গোটেই ঘটনাটো ঘটাৰ পিছতেই এই কথাবিলাক আমি আলোচনা কৰিছিলোঁ কাৰণ আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ সভাপতিত্বত তেখেতে এখন মিটিং পাতিছিলে ইমিডিয়েটলি সেইদিনাখনে তাৰ পিছদিনা যে গোটেই কেচটো এনেকৈ চাব লাগিব যাতে মানে কনভিকশ্যন হয় আচল দুখীয়া শাস্তি পায় আৰু তেওঁ সেইকাৰণে কৈছিলে যে ইমিডিয়েট এনেকুৱা ধৰণৰ ইনভেষ্টিগেশ্যন কৰিব লাগে য'ত কোনো সুৰুঙা নাথাকে সেইকাৰণে আমি কৰিছোঁ কি যাতে প্ৰত্যেকটো কেছতে আচলতে আমি চাব লাগে যে কোনো ধৰণৰ চিডিত যাতে কোনো ডিফেক্ট নাথাকে কেচ ডায়েৰীবিলাকত আৰু চাব লাগে যাতে এভিডেন্স বেজড হয় বহুত ক্ষেত্ৰত আমি সেই কথাটো গুৰুত্ব এভিডেঞ্চ যোৱাৰ কাৰণে ক'ৰ্টৰ উপায় নাথাকে ক'ৰ্টৰ উপায় নাথাকে গতিকে আমি যিহেতু এই কেচটোৰ লগত বহুত কথাই জড়িত আছে আইন জড়িত আছে মানুহৰ আবেদন জড়িত আছে আৰু গোটেই এটা আইনত মানে যেন উপহাস কৰিছে গোটেই ঘটনাটোৱে সকলো জড়িত সেইকাৰণে আমি ভাবিছোঁ যে কোনো পদ্ধতি যাতে আমি দুখীয়া শাস্তি হাৰি যাব নোৱাৰে তাৰে ব্যৱস্থা কৰিব লাগিব সেইটো কাৰণে প্ৰত্যেক প্ৰত্যেকবাৰ আমি কৈ আছোঁ তেখেতসকলক এছ পি বা তলৰ তদন্তকাৰী বিষয়াক যে পূৰা তথ্য সহকাৰে ল বস্তুবিলাক ল'ব লাগিব আৰু যাতে আইনৰ ফালৰ পৰা সকলো নিৰ্ভুল হয় শইকীয়া ডাঙৰীয়া আমি দেখোঁ যে এছ পি বুলি ক'লত মনত পৰিছে আৰক্ষী অধীক্ষকসকলৰ নিযুক্তিত খুব ৰাজনৈতিক হস্তক্ষেপ চলে এইটো এটা মানে আপুনি নক'লেও এইটো এটা দিনৰ পোহৰৰ দৰে সত্য কিন্তু এই ক্ষেত্ৰত আপুনি এনেকুৱা কথা ভাবে নেকি যে ধৰক আৰু মানে আমি আৰু আশা কৰিবৰ কাৰণে যে ধৰক এজন মানুহ ইয়াৰ পৰা পঠিয়াই দিলে তেওঁ হয়তো সেই ঠাইডোখৰ সম্পৰ্কৰ কোনো ধাৰণাই নাই গতিকে নিযুক্তি দিয়াৰ আগতে বিষয়াসকলক এটা প্ৰশিক্ষণ দিয়া বা তেওঁৰ পৰা এটা ইণ্টাৰভিউ লৈ তেওঁৰ কি ধাৰণা সেই ঠাইডোখৰৰ ওপৰত এনেকুৱা কথা এটা এসময়ত চলিছিল তাৰমানে মই সেইকাৰণে মনত পৰি কৈছোঁ যে সেই বিষয়াজনে সেই ঠাইডোখৰৰ বিষয়ে কি ধাৰণা তেওঁ কেনেকৈ সেই পৰিস্থিতি সম্পৰ্ক পৰিস্থিতিবোৰ লক্ষ্য কৰিছেনে নাই বা তেওঁ ধ্যান ধাৰণা কেনেকুৱা এই কথাবোৰ চাই চিতি পেলাইহে এজন বিষয়াক নিয়োগ কৰাটো উচিত বুলি আপুনি ভাবেনে মুৰববী হিচাপে চাওক আচলতে ইমান তলৰ মানে গোটেই ওপৰৰ বা তললৈকে যিমানবোৰ মানুহ থাকেই প্ৰত্যেকজন বিষয়াকেই ঠাইবিলাক গৈ পেলাই চাই পেলাই নিযুক্তিৰ কথা আহিব নোৱাৰে কাৰণ বহুত ডাঙৰ অৰ্গেনাইজেশ্যন প্ৰায় আশী হেজাৰ মানুহ আছে এছ পি কেইজন এছ পিৰ কথা কৈছোঁ মই এছ পিয়ে আমাৰ যথেষ্ট এছ পি এ ধৰক প্ৰত্যেকখন ডিষ্ট্ৰিকত আছে তাৰোপৰি ধৰক বিভিন্ন ইউনিট আছে বিশেষকৈ এনেকুৱা ঠাইবিলাকত পিছপৰা এইটো ভবা যায় যে যাকেই পষ্টিং নিদিয়ে কিয় তেওঁৰ মুখ্য দায়িত্ব হ'ব হ'ব লাগিব মুখ্য উদ্দেশ্য হ'ব লাগিব যে সেই ঠাইখনৰ সেই মানুহখিনিৰ যাৰ ইণ্টাৰেষ্ট থাকে যাৰ কাম কৰা সেই সম্পৰ্কে ধাৰণা থাকে তেনেকুৱা মানুহক আমি কিয় নিৰ্বাচন কৰিব নোৱাৰো মই ভাবো যে আমি আচলতে মই এইটো এতিয়া কৰিছো প্ৰশিক্ষণৰ ক্ষেত্ৰতো যে অসমৰ বিভিন্ন যিবিলাক ডাইনেমিক্স আছে সামাজিক যিবিলাক আমাৰ ক্ষেত্ৰত কেনে কিমান আমাৰ জনজাতি কেনেকুৱা ধৰণৰ জনজাতিৰ আচাৰ ব্যৱহাৰ গোটেই কথাবিলাক অসমৰ মানে ইমান হিষ্ট্ৰী যিটো সেই কথাবিলাকো যাতে আমাৰ ডেৰগাঁৱত যিখন পুলিচ ট্ৰেইনিং কলেজ আছে তাত যাতে শিকায় এতিয়াও মই ভাবিছোঁ যে এতিয়া আৰু আমি অলপ বেলেগ ধৰণেও শিকাব লাগিব তাত এক্সপাৰ্ট নিব লাগিব যে এইবিলাক কথা এই ডাইনেমিক্সবিলাক যাতে মানুহক বুজাই দিয়ে বুজাই দিয়ে ধৰক আমি প্ৰত্যেকখন ঠাইত আমাৰ আদব কাইদা বেলেগ হয়নে সেই আদব কাইদা সেই জনজাতি সেই উপজাতি বিভিন্ন জনগোষ্ঠী এইবিলাকৰ আদব কায়দাৰ সৈতে কেনেকৈ বিভিন্ন কথা জড়িত হৈ থাকে এই গোটেই কথাবিলাক যাতে আমাৰ পুলিচৰ মানুহ জানে আচ্ছা আমি আহোঁ আকৌ কাৰ্বি পাহাৰৰ কথাটোলৈকে চাওক এটা দিশ আছে তাত কথাটো এনেকুৱা যে পুলিচৰ যিটো আন্তঃগাঁথনি এইটো অতি দুৰ্বল এইটো মোৰ নিজৰ অভিজ্ঞতাৰ পৰা কৈছোঁ মই বহুত ৰেল চাইছোঁ বহুত থানা চাইছোঁ গতিকে তাৰ গুৱাহাটীতে বেয়া কিন্তু গুৱাহাটীৰ পৰা সেইবোৰ ঠাইত কিমান আন্তঃগাঁথনি বেয়া আপোনাৰ হয়তো হয় বুলি কোৱাটো অসুবিধা আছে নেকি মই নাজানো কিন্তু এইটো অনুষ্ঠানত অলপ সঁচা কথা কয় সকলোৱে গতিকে আপোনাৰ আন্তঃগাঁথনি ক্ষেত্ৰ নামত কিন্তু বহুত টকা খৰচ হয় কোটি কোটি টকা খৰচ হয় কিন্তু আন্তঃগাঁথনি অত্যন্ত দুৰ্বল এতিয়া তাত যিসকল আছে তাততো অপৰাধ হৈয়ে আছে মই আপোনাক আৰু এতিয়া সময় খৰচ কৰিব নোৱাৰোঁ কিন্তু তাত বহুদিন ধৰি এনেকুৱা এনেকুৱা অপৰাধ হৈ আছে সাধাৰণ মানুহৰ মানে নিৰাপত্তা তাত নোহোৱা হৈছে নাই বাহিৰৰ পৰা যোৱা মানুহৰ বহুত এনেকুৱা পৰিস্থিতিৰ মুখামুখি হৈছে কিন্তু এই যে থানাখন তাত থকা কেইজন বিষয়ে আছে তাৰ চাওক মই এটা কথা তেওঁলোকে তেওঁলোকে যদি আতংকত থাকিবলগীয়া হয় ভয়ত থাকিবলগীয়া হয় কাৰণ আমাৰতো আজি অপৰাধীৰ হাতত আজিকালি বেছি মৰণাস্ত্ৰ বেছি পুলিচতকৈ বেছি তেওঁলোকৰ শক্তিশালী মই কথা এটা কৈছোঁ আপুনি কৈছে যে এইটো এইটো প্ৰগ্ৰেমত সঁচা কথাই কয় মই আচলতে চব প্ৰগ্ৰেমতে সঁচা কথা কওঁ সঁচাকৈ তেতিয়াহ'লে হয়তো আঁতৰি যাওঁগৈ কিন্তু মিছাটো নকওঁ আৰু কথাটো হ'ল এই এতিয়া আন্তঃগাঁথনি যিটো কথা কৈছে আপুনি মই আচলতে কথাটো কৈছোঁ আগতকৈ যথেষ্ট আগবাঢ়িছে সেইটো হয় যেনে ধৰক এতিয়া মৈত্ৰী বুলি এটা স্কীম লোৱা হৈছে যাৰ ফলত আমাৰ থানা ঘৰ চৰবিলাক ভাল কৰাৰ কথা হৈছে কিন্তু একেদিনাই গোটেইখিনি কথা হ'বগৈ নোৱাৰোঁ এতিয়া আমাৰ থানাৰ সংখ্যাও বাঢ়ি গৈ আছে এতিয়া তিনিশ ছিয়াল্লিছখন থানা হৈছেগৈ গতিকে মানুহৰ সংখ্যা বাঢ়িছে এইবিলাকৰ লগত কিছুমান সমস্যা আহিছে কিন্তু কথাটো ঠিক আপোনাৰ যে আমাৰ আন্তঃগাঁথনিটো আমি আৰু জোৰদাৰ কৰিব লাগিব তাত কিমান বিষয়া আছিল আপুনি নিজে লক্ষ্য কৰিছে চাওক চাওক এইবিলাক থানাত বিষয়া যিমান থাকিব লাগে আপোনাক মই যেনে নাই কৈছোঁ তাকে কৈছোঁ যিমান বিষয়া থাকিব লাগে ক'তো সিমান বিষয়া আমাৰ তেওঁলোকৰ ভয়ত আছে ভয়ত থাকিব লাগে ভয়ত মানে এইকাৰণে ভয়ত থাকিব লাগে বুলি মই নকওঁ মই কৈছো ভয়তে থাকিব লাগে তেওঁলোক উপায় নাই বেচাৰ বেয়াই লাগে তেওঁলোকলৈ নহয় সেইটো কাৰণ আপোনাৰ চাওক ওপৰৰ বিষয়াসকল যিমান নিৰাপদ পুলিচৰ অলপ বিষয়াসকল বা পুলিচৰ যিসকল কনষ্টেবল তেওঁলোকৰ জীৱনৰ সেই ধৰণৰ নিৰাপত্তা নাই কিন্তু সেইটো আপোনাৰ পাৰ্চেপশ্যনৰ কথা আৰু ধৰক আপুনি চাওক তেওঁলোকৰ আমাৰ তলৰ বিষয়াখিনিও যথেষ্ট মনোবল সাহসিকতাৰে আজি নিশ্চয় কিন্তু পৰিস্থিতিটো এনেকুৱা যে তেওঁলোকে একো কৰিব নোৱাৰে অসহায় মই এই কথাটো ক'ব খুজিছোঁ কাৰণ সেই অঞ্চলটোকে আপুনি ভালদৰে চাব আপুনিতো অনুসন্ধান কৰিছোঁ বুলি কৈছে যে তেওঁলোকে কি অৱস্থাত কাম কৰিব লাগে সেই ধৰণৰ অপৰাধীবিলাকেতো কাম কৰিয়ে আছে তাত এই ল'ৰাটোৱে আজি কিমান কাম কৰি আছে কিন্তু একো কোনেও একো কৰিব পৰা নাই কি কাৰণ চাওক আচলতে কথা হ'ল কি আমি এই ল'ৰাটোৰ যথা যদি কৈছে যে আগৰ কেছটোতো এৰেষ্ট হৈছিলে আপুনি কৈছে এনেকুৱা এনেকুৱা কথা হ'ল কি যে আমাৰ এনে সাধাৰণতে এখন ঠাইৰ ডেভেলপমেণ্টৰ লগে লগে ক্ৰাইমটো বাঢ়ি যায় বুলি এটা কথা আছে এতিয়া কথা হ'ল সেই হিচাপে আমাৰ পুলিচ ফটো ফ'ৰ্চটো বাঢ়িছে নাই সেইটো আমি এটা বিষয়ৰ কথা এতিয়া দেখা গৈছে যে অন্তত যোৱা এক ডেৰ বছৰৰ ভিতৰত আমি বহুত মানুহ লৈছোঁ এতিয়া ফাইভ থাউজেণ্ড কনষ্টেবলৰ লগতে আমি কিন্তু কম নেকি তথাপিও কম তথাপিও আপোনালোকৰ ডাঙৰ ডাঙৰ বিষয়া ঘৰত ইমানবোৰ অৰ্ডাৰলি থাকে ইমান আপোনাৰ ইমান শুনা নাই আপোনাৰ আগৰ পৰাই নাই বাৰু সেইকাৰণে ক'ব পেলাই মই পাৰিছো এই ইমানবোৰ থাকে কনষ্টেবলৰ পৰা আৰম্ভ কৰে কিন্তু আচল জেগাততো যেতিয়া বিপদ হয় তেতিয়া পুলিচেই পাবলৈ নাই বেলেগৰ কাৰণে নিজে কৰিছে কাৰণে মই সুধিবলৈ সাহ কৰিছোঁ যে এইটো অৱস্থা বিৰাজ কৰিছে অথচ তাত পুলিচ নাই চাবলৈ অথচ আপোনালোকৰ ডাঙৰ ডাঙৰ বিষয়া ঘৰত কবি খেতি কৰাৰ পৰা তেওঁলোকৰ পত্নীৰ মানে হেৰি কৰাৰ পৰা আদি কৰি বজাৰ সমাৰ এইবোৰ ব্যস্ত থাকে এইটো সত্য সেইটো আৰু সিমান একো একোজন বিষয়া ঘৰত বিশজন পঁচিছজনকৈ আপোনাৰ অৰ্ডাৰ দি কাম কৰি ৰিটায়াৰ কৰি যোৱাৰ পিছতো তেনেকুৱা মানুহ বহুত ক্ষেত্ৰত উদাহৰণ দিম মই আপোনাক গৰু পোহাৰ পৰা গৰু গাখীৰ খীৰৰ পৰা আৰম্ভ কৰি বজাৰ কৰি কৰি ডেকা ডেকা লোৱা তেনেকৈ ধ্বংস হৈ গৈছে পুলিচত এইবিলাক কৰিব এনকুৱাৰী এটা আশা কৰিম মানে আপোনাৰ তেনেকুৱা দুৰ্বলতা নাই আচ্ছা অনুসন্ধান কৰাৰ কথাটোলৈ আহো এতিয়া যিমানবোৰ অপৰাধ হৈছে আমাৰ তাত সেইমতে অনুসন্ধানকাৰী বিষয়াৰ অলপ কম নেকি অভাৱ নেকি যিটো এইটোৰ লগত সম্পৰ্কিত কথাটো হয় আচলতে মই আপোনাক তেওঁলোকৰ ওপৰত ইমান হেঁচা সেইকাৰণে তেওঁলোকে বহু সময়ত হয়তো চাৰ্জশ্বিটত দিব বেলিকা বা যিবোৰ কাগজ কলমৰ কামবিলাক কৰা তেওঁলোকৰ মানুহে তেওঁলোক তেওঁলোকে চাৰিওফালৰ পৰা এনেকুৱা হেঁচাত থাকে আৰু তাৰপিছতে কোনোবা এজন বিষয়াই গ'লেতো তেওঁলোকৰ তত নাইকিয়া হওক আকৌ নানান ধৰণৰ সমস্যা এই সমস্যাৰ মাজত থাকোঁতে মানুহজনৰ স্থিৰতা ধৈৰ্য এইবোৰ হেৰাই যায় একদম কথাটো ঠিকেই কিন্তু কথা হ'ল চাওক আচলতে কি কাৰণে তেওঁলোকৰ ওপৰত ইমান হেঁচা পৰিছে যিহেতুকে আমাৰ মানুহৰ সংখ্যা কম তদন্তকাৰী বিষয়াৰ সংখ্যা কম যদি এজন তদন্তকাৰী বিষয়াই তিনিটাকৈ তিনিটাকৈ কেছ ল'ব লাগিছিল ইয়াত ধৰক তেওঁ সাতটাকৈ কেছ ল'ব লগা হৈছে এনেকুৱা ধৰণৰ গতিকে এটা কেছত মনোনিৱেশ কৰোঁতে আৰু দুটা কেছ গতিকে তেওঁ এইটোত মনোনিৱেশ কৰিব পৰা নাই গতিকে মই ভাবোঁ আমি আচলতে তদন্তকাৰী বিষয়ৰ সংখ্যা বঢ়াবই লাগিব আৰু বঢ়োৱা হৈছে এতিয়া অলপতে তিনিশ চল্লিছজনৰ ওপৰত চাব ইনস্পেক্টৰ আমাৰ আকৌ পাম এতিয়া অলৰেডি ট্ৰেইনিঙত প্ৰায়হে গৱৰ হৈছে সেইটো এটা ভাল কথা দুই নম্বৰ কথা অলপমান চাব পৰীক্ষাবোৰ চাব আকৌ এ পি এছ চি যিবোৰ সোমালে সেইবিলাকৰ পৰাইতো আজি এনেকুৱা হৈছে নালাগে মোৰ কেতিয়াবা নাই নাই টকা দি চাকৰি লোৱা মানুহে কি তদন্ত কৰিব নাই তাৰপিছত মই আপোনাক কৈছোঁ যে আমাৰ এটা চক আমি আজি ইমান দশক সন্ত্ৰাসবাদৰ বিৰুদ্ধে যুদ্ধ কৰোঁতে হৈছে কি আমাৰ যে সন্তাসবাদৰ বস্তুবিলাক হৈছিল আছে ক্ৰাইচিছ মেনেজমেণ্টটো যে ইয়াত সন্তাসবাদী আহিছে আমি একশ্যন ল'ব লাগিব এনেকুৱা ধৰণৰ যে আৰ্ম যিবিলাক আমাৰ অপাৰেচন আছিলে সেইবিলাকত বেছি গুৰুত্ব প্ৰদান প্ৰদান কৰাৰ কাৰণে আমাৰ তদন্ত বা যি অন্য জেনেৰেল ট্ৰেডিশ্যনেল পুলিচিঙত অলপ ইম্পৰটেঞ্চটো কম হৈ গৈছিলে মই ভাবোঁ এতিয়া যিহেতু সন্ত্ৰাসবাদৰ প্ৰকোপ কমি আহিছে গতিকে এতিয়া আমি ট্ৰেডিচনেল কেছ তেজ যেনেকুৱা ধৰণৰ সামাজিকভাৱে যিবিলাক কেচ হয় এইবিলাকৰ যাতে আমি মনোনিৱেশ ক'ব পাৰোঁ সেই এটা মন মনোভাৱ আকৌ আমি আনি দিওঁ আনিব লাগে অনুসন্ধানকাৰী বিষয়ে বঢ়াব লাগিব লাগিব তেওঁলোকৰ ওপৰত যিটো হেঁচা সেইটো হেঁচাৰ কিন্তু কমাব লাগিব কাৰণ এজন মানুহৰ পক্ষে এইটো সম্ভৱ নহয় বহু সময় আৰু সেইবোৰ ঠাইতো সময়ত আচলতে পাব্লিক বা ৰাইজ চবেইও এটা এনেকুৱা পৰিস্থিতি হৈছে যে থানালৈ মানুহে যাবলৈ দিগদাৰ পোৱা হৈছে ভয় কৰা হয় বহুত ঠাইত মই সকলো নহয় কিন্তু ব্যৱহাৰটো আজি পৰ্যন্ত ঠিক নহ'ল নহয় এনেকুৱা আমি অভিযোগ যথেষ্ট পাওঁ কিন্তু মই আপোনাক এটা কথা কৈছোঁ অভিজ্ঞতা হয় এফ আই আৰ দিবলৈ যাওঁতে মই এটা কথা টকা পোৱাটো অৱস্থাই নাই নহয় মই তাকে এটা কথা ক'ব খুজিছোঁ যে মই বিচাৰোঁ যে থানাখনত থানাখনৰ দুৰ্যোগৰ সময়ত যোৱা ঠাই এখন য'ত দুৰ্যোগত আপুনি থানাখনলৈ দৌৰি গৈছে যেনে হস্পিটেল এখনত আপুনি এটা সহায় বিচাৰি হয় গতিকে এই দুখন ঠাইনো হস্পিতেলে হওক থানাখনেই হওক মই ভাবোঁ যে এনেকুৱা হ'ব লাগে যে ই মানুহক মানে খেদি নপঠায় ভালকৈ ব্যৱহাৰ কৰে ভালকৈ এনে আঁকোৱালি লয় যে আহা তুমি তোমাৰ কাৰণে মই আছোঁ বুলি এই কথাটোৱে মই ভাবোঁ যে কিবা মনত আছে পিপুল চেণ্ট্ৰিক পুলিচিং বুলি যিটো কয় এতিয়া সেইধৰণে যাতে আগবঢ়াই নিব পৰা যায় চাওক মই আৰু এটা ভাবি আছোঁ যে যদি আমি থানাখনত এনে এইটো মই এনে আইডিয়া এটা ভাবিছো আপোনালোকে কেনে কোৱা পাই না জানো আমি আহিম এই কথা তুলে পিছত ঠিক আছে আপুনি কিবা এটা না মই মই ভাবিছো যে ধৰক আমি যদি থানাখন লৈ মানুহ আহাটো অন্তত মানে অহাটো যাতে সুচল ৰূপে আহে সেইখিনি যাতে যাতে তেওঁলোকে যাব পাৰে নিৰ্ভয়ে যাতে যাব পাৰে ধৰক কাৰণ মই ভাবোঁ এটা কথা চাওক আপুনি যেতিয়ালৈকে মানুহ এটা এজনে আহি পেলাই এফ আই আৰখন নিদিয়ে বা ক্ৰাইমৰ ওপৰত নজনায় তেতিয়ালৈকে আপোনাৰ কোনো ধৰণে ক্ৰাইম ক্ৰিমিনেল জাষ্টিছ ছিষ্টেমৰ চকাটো নুঘূৰেই প্ৰথম কথা হ'ব তেওঁ আহি পেলাই এফ আই আৰ বা তেনেকুৱা ধৰণৰ কথাটো জনাব লাগিব গতিকে মই ভাবোঁ যে ৰাইজ নিৰ্ভয়ে অহাটো উচিত আৰু সেইটোৰ কাৰণে আপোনালোকে কি কৰিছে সেইটো কাৰণে আপুনি চাব মন কৰিব যে আজি কিছুদিনৰ পৰা আপুনি ক্ৰাইম এগেইনষ্ট উইমেন বা মহিলাৰ বিৰুদ্ধে অপৰাধ বাঢ়িছে অমুক হৈছে বহু হৈছে যিবিলাক আমি পাইছোঁগৈ এতিয়ালৈকে সেইটোৰ কথা এটা হৈছে যে মহিলাৰ অপৰাধ বাঢ়িছে নে কমিছে তাতকৈও ইম্পৰ্টেণ্ট কথা হ'ল যে এতিয়া ৰাইজ এনেকুৱা ঘটনা হ'লেই পুলিচৰ জনাবলৈ আগবাঢ়ি আহিছে মই ভাবোঁ এই কথাটোত আমি এটা গুৰুত্ব দিছোঁ সেইকাৰণে যে ৰাইজৰ মই এইবোৰ থানাবিলাকতো কৈছোঁ বা এছ পিবিলাককো কৈছোঁ যে যিকোনো ধৰণৰ কেছ যাতে থানালৈ লৈ আনে ৰাইজে সেইখিনিও আমি অলপ আপুনি চেষ্টা কৰি চেষ্টা কৰোঁ আচ্ছা মোৰ এটা শব্দ আপুনি ভালকৈ বুজাই দিব খোজে কমিউনিটি পুলিচ হয় এতিয়া ধৰক আজি যদি সেই কমিউনিটিবিলাকৰ লগত এইটো মই চোৰাংচোৱা ব্যৱহাৰ বুলি কথাটো কোৱা নাই আপুনি নিশ্চয় বুজিছে তেওঁলোকে যদি সহযোগ কৰিলেহেঁতেন সেই ধৰণৰ পৰিস্থিতিৰ কথা যদি তেওঁলোকে নিৰ্ভয়ে পুলিচক জনাব পাৰিলেহেঁতেন ক'ৰবাত এটা সম্পৰ্ক থাকিলেহেঁতেন তেওঁলোকে এই ঘটনাবোৰ কমিলেহেঁতেন পুলিচিংটো আমি আপুনি যাব চেষ্টা কৰি ধৰক মই এনে আমাৰ গাঁওৰক্ষী বাহিনী এটা ডাঙৰ কমিউনিটি পুলিচিং সেই চল্লিছৰ দশকৰ পৰাই চলি আছে সেইটো বৰ ষ্ট্ৰং আচলতে সেইটো মই কম পাছত কিন্তু তাৰপিছত ধৰক আমি গুৱাহাটীত মই পুলিচত আৰম্ভ কৰিছিলোঁ আপোনাৰ নাগৰিক সমিতি এতিয়া অসমৰ প্ৰত্যেকখন থানাতে নাগৰিক সমিতি খুলি দিয়া হৈছে যোৱাত বেয়া আৰু দুবছৰৰ পৰা নতুন চৰকাৰ অহাৰ পিছত গোটেই চৰ গোটেই থানাবিলত হৈছে সেইটো এটা তিনি নম্বৰ কথা আৰু এটা মই কৰিছিলোঁ যে দুহেজাৰ এক চনত প্ৰজেক্ট প্ৰহৰী বুলি এনেকুৱা ধৰণৰ মানে অন্ধবিশ্বাসৰ বিৰুদ্ধে সেইটো আমি কথা পাতিম কিন্তু মই ভাবোঁ যে কমিউনিটি বা আমাৰ সামূহিক জীৱন যিটো আছে তেওঁলোকক আমি লগত লৈহে আগবাঢ়ি গ'লে মই ভাবোঁ আত আটাইতকৈ ডাঙৰ পুলিচিঙৰ লাভ হ'ব এতিয়ালৈ হোৱা নাই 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 হোৱা বুলিও নকওঁ এইবিলাক এটা হৈছে প্ৰচেছ এইবিলাক শ্ল' প্ৰচেছ লাহে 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 হৈ যায় এতিয়া ধৰক আজি দুদিন কেইদিনমান আগতে শোণিতপুৰত গাঁৱত আমাৰ পুলিচৰ পেট্ৰলিং পাৰ্টিয়ে গৈ পেট্ৰলিং কৰি থাকোঁতে গাঁও এখনত গাঁৱৰ মানুহে ধৰিলে ধৰি পেলাই তেওঁলোকক ৰাখি থ'লে যে আপোনালোক কিয় আহিছে অমুক হৈছে বৌ গৈছে এনেকুৱা বিভিন্ন তৰ্কাতৰ্কি লাগিছে কিয় তেওঁলোক যেতিয়া এছ পি গৈ পেলাই ৰাতি পালেগৈ তেতিয়া তেওঁক কৈছে যে আমাৰ আপোনালোকৰ উচি আমাৰ এইবাৰ পেট্ৰলিং কৰি থাকে কাৰণে আমি সোপা ধৰা ধৰিব পৰা নাই তেওঁলোক নাহিলে আমি সোপা ধৰা ধৰিব পাৰিম হয় বুজিছেনে কথাটো তো তেতিয়াই মই মন কৰিছোঁ তেতিয়াই মই এছ পি লগ কৈছোঁ যে আপোনালোকে এটা কমিউনিটি পুলিচিঙৰ নিচিনাকি এই গোটেই বজাৰৰ দিনটোত যিমান হাত বজাৰ হয় সাপ্তাহিক সাত বজাৰ চবতে গৈ পেলাই অলপ সজাগতা আনক আৰু বৰ ভাল কথা আজি দুদিন আগতে মুখ্যমন্ত্ৰী ডাঙৰীয়া তেখেতেই এটা স্কীমো আনিছে যিটো হ'ল পৰম্পৰা সংস্কাৰ বুলি সংস্কাৰ যাৰ ফলত আমি এনেকুৱা ধৰণৰ আচ্ছা তেনেকুৱা এটা যদি আগবাঢ়িলেহেঁতেন তেতিয়াহ'লে আজি সেই ঘটনাটো হয়তো বহুত আগতে আপোনালোকে গম পাই গ'লে চব কিছুমান কথা আছে ধৰক এইবিলাক ডেফিনেটলি এনেকুৱা ধৰণৰ এটা ইম্পেক্ট পৰিলহেতেন হয় কিন্তু নাইকিয়া হ'লহেঁতেন বুলি মই ক'লোঁ নাইকিয়া কোৱা নাই কিন্তু আমাৰতো ৰোল হ'ব লাগিব নহয় বস্তু হয় হয় এই বস্তুত ৰোল হ'ব লাগিব যে আমি এইখিনিতে এটা আগতে আমি পাতিছিলোঁ বিষয়টো তথাপিও এটা মানে আপোনাক এটা বাইট এটা মই দেখুৱাব খুজিছোঁ আপোনাক মই এটা লক্ষ্য কৰিছোঁ অসম আন্দোলনৰ সময়ৰ পৰা বা অসম আন্দোলনৰ আগৰে পৰা এতিয়া আন্দোলনটো মানে তীব্ৰতৰ হৈ উঠে ৰাইজ আন্দোলন নামি পৰে কি এটা শক্তিৰ ৰহস্যজনক শক্তিয়ে ইয়াত সপা ধৰা ইয়াত ভূত ইয়াত কলা মানুহৰ প্ৰভে এইবিলাক কথা লৈ পেলাই এইবিলাকৰ মানে সৃষ্টি কৰে খুব সম্ভৱ এই এটা বিৰাট ৰাজনৈতিক কৌশল ৰাইজক ভীতিগ্ৰস্ত কৰাৰ কাৰণে ভীতিগ্ৰস্ত কৰি যাতে ৰাইজ আন্দোলনলৈকে ওলাই নাহে সেইটো কৰিবলৈ মানে এই কামটো কৰা হৈছে ভৱিষ্যতে যাতে এনেকুৱা ধৰণৰ কোনো ঘটনাই দ্বিতীয়বাৰ নঘটে সেইটো কাৰণেই নহওক পৃথিতিয়েই হওক আৰু য'তেই নহওক সেইটো চৰকাৰে নিশ্চিত কৰিব লাগে আৰু যিসকল দোষী তেওঁলোকে এনেকুৱা দৃষ্টান্তমূলক শাস্তি দিব লাগে যদি ভৱিষ্যতে যে কোনো আইন হাতত লৈ লোৱাৰ মানে সুযোগ বা সুবিধাখিনি নাপায় গতিকে মই ভাবোঁ যে যদি কেৱল শপত হোৱা কথাটো হ'লহেঁতেন তেতিয়াহ'লে ইমানখিনি হয়তো নহ'লহেঁতেন গতিকে ইয়াত নিশ্চয় মানে কিছু হ'লেও কিন্তু এটা আছে গতিকে সেইকাৰণে এই গোটেই কথাখিনি মই কোৱাতকৈ যদি তদন্তত এই গোটেই কথাখিনি ওলায় সেইটোৱে ভাল হ'ব এই যে তাত কোৱা হ'ল আমাৰ বহুতে কয় যে যেতিয়াই নিৰ্বাচন আহে তেতিয়াই পলিটিকেল ক্ৰাইচিছ হয় এতিয়া আমি দেখোঁ যে সোপা ধৰা ডাইনী সজি কথা বতৰা কিছুমান উৰা বাতৰি চাৰিওফালে বিয়পি পৰে বিস্ফোৰক অভিযোগ আনিছে এইখন সম্পৰ্কত এই ঘটনাটোৰ পিছত পাটাচাৰকুছিৰ অগপ বিধায়ক প্ৰবীন্দ্ৰ ডেকা প্ৰাক্তন মন্ত্ৰী আৰু সাংসদ কোকৰাঝাৰৰ নৱ শৰণীয়ে এইটো আপুনি দেখিলেই কি কৈছে গতিকে এই বিষয়ত আপুনি কি মতামত ডি জি পি হিচাপে কি মতামত ন মই এইটো তেখেতসকলৰ ব্যক্তিগত মতামত হ'ব পাৰে মই গম নাপাওঁ মই এইটোৰ ওপৰত কোনো মন্তব্য নিদিওঁ মই ভাবোঁ যে প্ৰথম প্ৰথম মই সেইটো কথাই কৈছিলোঁ যে কি কাৰণে এনেকুৱা ভাৱবিলাক এনেকুৱা আজি ইমান বছৰ ধৰি আছে ইমান শ শ বছৰ সেইটো এটা গৱেষণাৰ বিষয় মই সেইবিলাক কথা যদি আমি নাপাতো ভালকৈ খোলা খুলিকৈ তেতিয়াহ'লে আমি এই বস্তুবিলাক আমাৰ সমাধান নহয়গৈ ভাল কথা এইবিলাকত এটা মানে সুন্দৰ গৱেষণা এটা হ'ব লাগে মই ভাবোঁ এতিয়া আহোঁ আমি ছ'চিয়েল মিডিয়া কথালে ছ'চিয়েল মিডিয়াৰ বিষয়টোৱে যথেষ্ট মানুহক চিন্তাটো পেলাইছে আৰু ছ'চিয়েল মিডিয়াত কোনো ধৰণৰ নিয়ন্ত্ৰণো নাই আপোনালোকে ইতিমধ্যে এই ঘটনাটো কেন্দ্ৰ কৰি বহুতকে আটক কৰিছে ছ'চিয়েল মিডিয়াত অলপমান উৰা বাতৰি বিয়পাই দিয়াৰ কাৰণে বা পৰচনামূলক বক্তব্য দিয়াৰ কাৰণে চাইবাৰ দমৰ পৰিকল্পনা কৰিছে কিন্তু আপোনালোকে সদায় দেখা যায় যে ঘটনাটো হৈ যোৱাৰ পিছতহে তৎপৰ হৈ পৰে তাৰপৰা সেই এনেকুৱা কথা ওলায় আঁচনি ওলায় পৰিকল্পনাৰ কথা ওলায় কিন্তু শেষত গৈ একো নহয়গৈ ডি জি পি হিচাপে কি ক'ব নহয় চাওক প্ৰত্যেকটো ঘটনাই আমাৰ কাৰণে এটা শিক্ষাৰ বিষয় বুজিছেনে কিন্তু শিক্ষা হওঁতে হওঁতেতো আমাৰ নহয় ৰাইজৰ অধ্যায় শেষেই হ'বগৈ নহয় ৰাইজ শেষ নহয়গৈ ৰাইজৰ কথাই ঘটনাবিলাকেই আমাক শিকায় গতিকে মই ক'ব খুজিছোঁ যে যিটো ছ'চিয়েল মিডিয়াৰ কথা কৈছে আপুনি সেই ছ'চিয়েল মিডিয়াত এনেকুৱা ভয়ংকৰ এটা ৰূপ লৈছিলে আপোনালোকে জানেই বিভিন্ন গোষ্ঠীৰ মাজত এটা সংঘাত অনাৰো এটা চেষ্টা কৰিছিলে তাৰ কাৰণেই আমি ভাবিলোঁ যে খুব মানে ষ্ট্ৰংলি আৰু কঠিনভাৱে আমি এইবিলাক কিছুমান ব্যৱস্থা ল'ব লগা হ'ল য'ত ছ'চিয়েল মিডিয়াত ল'ৰা ছোৱালীয়ে এনেকুৱা ধৰণৰ ভুল কিছুমান উৰা বাতৰি বিভিন্ন মানুহে কৰাৰ কাৰণে আমি এইবিলাক এৰেষ্টটো কৰিলোঁ যথেষ্ট সংখ্যক ল'ৰা ছোৱালীয়ে কিন্তু এতিয়াও দুই চাৰিটাকৈ আমি পাই আছোঁ তেনেকুৱা দুই এটা সৰু সৰু কমিচনত বহুত যথেষ্ট কমি গ'ল আপোনাক কম বহুত ইউ এৰ এল আমি এনেকুৱা ডিলিট কৰি পেলালোঁ বা এনেকুৱা ধৰণৰ কেনেকৈ এই চাইবাৰ ক্ৰাইমত শাস্তিটো কেনেকুৱা হ'ব পাৰে মেক্সিমাম আচলতে এইবিলাক বহুত ষ্ট্ৰং আচলতে শাস্তিবিলাকো আৰু আমি ওৱান ফিফ হেৰি আই পি চি ওৱান ফিফটি থ্ৰী ছেকশ্যন আৰু আই টি এনেকৈ লগাটো লগা লৈছোঁ মই এটা কথা কৈছোঁ আপোনালোকে মই এইটো সদ্ভাৱনাৰ কাৰণে কৰিছোঁ আচলতে যে যিবিলাক ছ'চিয়েল মিডিয়াত যিবিলাক আটাইতকৈ ডেমেজিং প'ষ্ট দিছে আটাইতকৈ হেটফুল প'ষ্ট গোষ্ঠীগত সংঘৰ্ষ আনা বা ইটো গোষ্ঠীৰ মাজত অসমীয়া ভাৱ আনা ঠিক সেইবিলাকক আমি শক্তিশালী আইনৰ অধীনত দিয়াৰ এইবিলাক কৰিছোঁ যদিও মই এটা কথা চাইছোঁ যিবিলাক সৰু ল'ৰা ছোৱালী আছে কিশোৰ কিছুমান তাহাঁতে গম নোপোৱাকৈ তাৰ হেৰিটো সিহঁতেও জড়িত হৈ পৰিছে সৰু সৰু কিছুমান প'ষ্ট দি পেলাই যিবিলাক ব্যৱহাৰ কৰিব বৰ বেছি ডেমেজিং নহয় সেইকাৰণে কৰিছোঁ কি সেইবিলাকক মই আৰক্ষী অধীক্ষকবিলাকক কৈছোঁ যে যদি খুব মাইনৰ অফেঞ্চ হয় তেতিয়াহ'লে আপোনালোকে নিজৰ তেওঁ ল'ৰা ছোৱালীৰ অভিভাৱক মাতিব তাৰ নহ'লে তেওঁলোক স্কুলৰ কলেজ প্ৰিঞ্চিপালক মাতিব আনি পেলাই তেওঁলোকক অলপ কাউঞ্চেলিং দিব যে এইবিলাক কৰিব নালাগে সেইটোও কিন্তু যথেষ্ট ভাল এটা এই পাইছোঁ আৰু যথেষ্ট ষ্টুডেণ্টছবিলাকে ল'ৰা ছোৱালীয়ে অলপতে শপতো লৈছে বহুত অঞ্চলত যে আমি এইবিলাক নকৰোঁ আমি অন্যান্য প্ৰসংগলৈ যাম কিন্তু এটা শেষ কথা শুনি ল'ব খুজিছোঁ যে এই পাহাৰীয়া অঞ্চলবিলাকত আৰক্ষী অসহায় হৈ পৰা যেন লাগে বহু সময়ত স্মাৰ্ট পুলিচৰ কথা আমি বহুত শুনিলোঁ সেইবিলাকো বাস্তৱত আমি তেনেকৈ একো নেদেখিলোঁ এতিয়া এই যে আপোনালোকে শিক্ষা বুলি ক'লে আপুনি যে আমি শিক্ষা লৈ আছোঁ এই যে এই ধৰণৰ ঘটনাবোৰ কেনেকৈ প্ৰতিৰোধ কৰা আপুনি পৰিকল্পনা কৰিছে খুব চমুকৈ আপোনাৰ আপুনি অকল পাহাৰ বুলিহে কৈছে মই পাহাৰ শেহতীয়া ঘটনাটো তাত যিহেতু ঘটিছে তেনেকুৱা ঠাইবিলাকত পুলিচক বৰ অসহায় দেখা যায় অসহায় নহয় আচলতে চাওক সেইবিলাকৰ আপুনি হেৰি জিঅ'গ্ৰাফিটো অলপ ডিফাৰেণ্টটো ধৰক ৰাস্তা ঘাট থাকিব লাগিব আপোনাৰ একোখন ডাঙৰ গাড়ী হয়তো নাযায়গৈ সৰু গাড়ী দি যাব লাগিব বা সৰু গাঁও কেইখনমান আছে তাৰপৰা বহু দূৰৈত আৰু কিছুমান ঘৰ আছে এনেকুৱা ধৰণৰ পুলিচিং প্ৰব্লেম কিছুমান আছে তাৰ দ্বাৰা একো অসহায় এটা নুবুজায় তাৰ দ্বাৰা বুজায় যে তেওঁলোকৰ মানসিকভাৱে টিউনিংটো অলপ বেলেগ হ'ব লাগিব আপুনিটো অলপতে কৈয়ে গৈছে যে আমাৰ সংখ্যা কম বাঢ়াব লাগিব নহয় তেওঁলোকক শক্তিশালী কৰিব লাগিব কৰিব লাগিব সেইটো ডেফিনেটলি আৰু এনেকুৱাও কৰিব লাগিব যে তেওঁ সেনেকুৱা ঠাইত থাকিলে সেই ধৰণৰ এটা পৰিস্থিতিৰ লগত মোকাবিলা কৰা সেই মানসিকতাটো আনি ল'ব লাগিব আচ্ছা পুলিচ বিষয়া হ'লেও কুল শইকীয়াই কিছুমান কামেৰে সমাজৰ দৃষ্টি আকৰ্ষণ কৰিছিল দুহেজাৰ এক চনত আপুনি পুহুৰী প্ৰকল্প আৰম্ভ কৰি এটা সজাগতা সৃষ্টিৰ চেষ্টা কৰিছিল গ্ৰামাঞ্চলত হাৱাৰ্ড বিজনেছ ৰিভিউৱে আপোনাৰ সংগ্ৰামখনক প্ৰকাশ কৰিছিল তিনিটা খণ্ডত মই যদি ভুল কৰা নাই এই অন্ধবিশ্বাসৰ সন্দৰ্ভত যিখন যুঁজ সজাগতাৰ যিখন যুঁজ আজি কোন দিশে সেইখন আপুনি যিখন আৰম্ভ কৰিছিলে দুহেজাৰ এক চনত চাওক দুহেজাৰ এক চনত যেতিয়া মই ডি আই জি কোকৰাঝাৰত আছিলোঁ তেতিয়া মই চাইছিলোঁ যে এনেকুৱা ধৰণৰ ঘটনা কিছুমান হৈছে য'ত গাঁৱৰ বহু দূৰৰ গাঁৱৰ দুখীয়া মানুহ কিছুমানক অত্যাচাৰ কৰা হৈছে ডাইনীৰ নামত বুজিছেনে সেইবিলাকো অন্ধ সংস্কাৰ কুপৰম্পৰা আজি ডাইনী হওক সোপাধৰাই হওক একেই সংস্কাৰৰ তাতো এটা মভ হেৰি হয় নেকি মভ লিনচিং মভ এইটো এটা যিহেতুকে মই ভাবিছিলোঁ যে এইটো অকল পুলিচত বুলিয়েই নহয় সমাজৰ বিভিন্ন ব্যক্তি বিভিন্ন সংগঠন একেলগ হৈ এটা আমি যুদ্ধ দিব লাগিব দুহেজাৰ এক চনৰ পৰা প্ৰায় এশখনমান গাঁৱত আমি এইবিলাক কাম কৰি পেলাই সেইবিলাক অঞ্চলত এতিয়া প্ৰায় নাইকিয়া হৈ গ'ল মই ভাবোঁ যে মই ভবা নাছিলোঁ যে মই যেতিয়া সেইটো সেই আন্দোলনটো চলাইছিলোঁ তেতিয়া অসমত ডাইনী কি বস্তু মানে ইমান ধুমুহ আছিলে মোৰ এটাই এতিয়া ভাল লাগে যে এটা সৰু দাইনিকে জল গোটেই অসমত এতিয়া মানুহে গম পায় চবেই তাৰ বিপ্লৱ কমিছেনে বাৰু কমা বুলি ক'ব নোৱাৰি এইবিলাক আচলতে মই কৈছোঁ এনেকুৱা ধৰক সৰু সৰু গাঁৱত চাগৈ ক'ৰবাত দুই এটা ঘটনা হৈ আছে যিটো পুলিচত ৰিপৰ্ট নহ'বও পাৰে কাৰণ তেওঁলোকে গাঁৱৰ মাজতে এইবিলাক নিষ্পত্তি কৰি লোৱাৰ এটা প্ৰৱণতা থাকে যিটো মই সদায় মানা কৰি আহিছোঁ দুই এটা ঘটনা মোলৈ ডাইৰেক্টলি কাৰণ সেইটোতো প্ৰকৃত অৰ্থ ৰাইজৰ আদালত নহয় আদালত নহয় সেইটো এই মানুহখিনিয়ে হয় সেই বস্তুটোকে মই এতিয়া দেখিছোঁ যে আমি গোটেই পৃথিৱীত আচলতে আপোনালোকে নাজানে যে গোটেই পৃথিৱীত এনেকুৱা কিছুমান দেশ আছে আপোনালোকে ভাবিব নোৱাৰে সেইবিলাকতো এনেকুৱা ধৰণৰ কু সংস্কাৰ আছে বুলি আপুনি জানিব যে ইউৰোপৰ ইটালীয়ে হওক আপোনাৰ নৰৱে হওক ফিনলেণ্ড হওক ইমান ইম্প্ৰুভ দেশ তাতে আকৌ ডাইনী নামত বহুত মানুহ হত্যা কৰা যায় বুজানি কথাটো তো সেইকাৰণে মই চাব বিচাৰিছোঁ যে অকল শিক্ষাৰ লগত জড়িত ডেভেলপমেণ্টৰ লগত জড়িত নে কিহৰ লগত জড়িত এই সমস্যাবিলাক এই কু সংস্কাৰ পৰম্পৰা পৰম্পৰা যিটো কথা কৈছে আমি এতিয়া মুখ্যমন্ত্ৰীদেৱৰ তেখেতৰ সেই প্ৰগ্ৰেমটোতো আছেই আমি ভাবিছোঁ এতিয়া আজি কিছুদিনৰ পৰা আমি দেখিছে যে ছ'চিয়েল মিডিয়াত আমি একশ্যন লোৱাৰ লগে লগে অলপ কমি গৈছে এইবিলাক লগতে আমি পুলিচৰ মানুহবিলাকক কৈছোঁ যে তেওঁলোকে গাঁৱে গৈয়ে গৈ পেলাই সজাগতা যথেষ্ট সুফল পাইছোঁ আমি সাগে আমি আহিম আকৌ অন্য প্ৰসংগলৈ খন্তেক পিছত আমি পাতি আছিলোঁ আপোনাৰ পহৰী প্ৰকল্পৰ কথা থুলমুলকৈ গম পালোঁ প্ৰকল্প শীৰ্ষক ইকনমিক পলিচি ৰিচাৰ্ছ গ্ৰুপৰ আপুনি প্ৰতিষ্ঠাপক সেইটো কাম আগুৱাই আছে এতিয়া আমি এটা জ্বলন্ত বিষয় লৈ আহিম যিটো খুব চাৰিওফালে চৰ্চা চলিছে আপোনালোকৰ বৈঠকো হৈছে বহুত বাৰে বাৰে এন আৰ চি প্ৰসংগ এতিয়া ত্ৰিছ তাৰিখ আহিছে তাক লৈ যথেষ্ট উত্তেজনা আমি লক্ষ্য কৰিছোঁ আপোনালোকে দিল্লীতো গৈ আনকি বৈঠক কৰিছে আচলতে কি হ'বলৈ গৈছে কেনেকৈ আপুনি চাইছে পৰিস্থিতিটো ন মই চাওক আপুনি যোৱা এক ডেৰ বছৰ এন আৰ চিৰ যিবিলাক আপডেচন চলি আছে ধৰক বিভিন্ন প্ৰক্ৰিয়াত আৰু এইটো মহামান্য আদালতৰ নিৰ্দেশত বা ছুপাৰভিজনত হৈ আছে কথাখিনি গতিকে আমি আমাৰ ফালৰ পৰা যিখিনি নিৰাপত্তাৰ ব্যৱস্থা কৰিব লাগে আইন শৃংখলাৰ ব্যৱস্থা কৰিব লাগে আমি সুন্দৰভাৱে কৰিছে এতিয়া কিবা এটা অনু পূৰ্বানুমান হৈছে নেকি যে কিবা এটা হৈ যাব নেকি খচৰা নাই মূল্য খচৰা প্ৰকাশ হোৱাৰ পিছত সকলোৱে যে আশংকা কৰিছে কি হয় নাই মই ভাবোঁ যে এইটো একো গণ্ডগোল বা একো বিশৃংখলাৰ সৃষ্টি নহয় কাৰণ এক নম্বৰ কথা আটাই বিচাৰে যে ভাৰতীয় নাগৰিকৰ নাম সোমাব লাগে আৰু বিদেশী নাম নাম কাটিব লাগে গতিকে এই সময়বোৰ জটিলতাটো আনিছে দলবোৰে গৈ গৈ বাৰে বাৰে কৈ আছে কংগ্ৰেছে গৈ গৈ স্মাৰক পত্ৰ দিছে অন্যান্য কথাও ওলাইছে এন আৰ চিক লৈ পেলাই আইন শৃংখলা পৰিস্থিতি বেয়া হ'ব পাৰে বুলি আশংকা কৰা হৈছে হয় নাই মই আপোনাক এইটো কথাই কৈছোঁ যে বেয়া যদি হ'বৰ কোনোবা সম্ভাৱনাও দেখোঁ আমি এনেকুৱা আমি পুলিচৰ প্লেনিং বা সম্পূৰ্ণ কৈছোঁ সম্পূৰ্ণ নিয়ন্ত্ৰণতে থাকিব কোনো ধৰণৰ অশান্তি অমংগল স্পৰ্শকাতৰ যিবোৰ ঠাই চিহ্নিত কৰিছে স্পৰ্শগত ঠাইৰ সম্পৰ্কত মই আপোনাক এটা কথা ক'ব পাৰোঁ যে যিবিলাক জিলা আছে জিলাৰ আৰক্ষী অধীক্ষকসকলে তেওঁলোকে বিভিন্ন সেৱা কেন্দ্ৰ এন আৰ চিৰ সেই লৈ চাইছে তেওঁলোকে ক'ত ক'ত কেনেকুৱা ধৰণৰ সমস্যা হ'ব পাৰে সেইমতে তেওঁলোকে এটা বনাইছে ভালনাৰিবিল এৰিয়া কিন্তু সেইটো ডাইনেমিক বস্তু সেইটো বদলি থাকিব কাৰণ কোনোবাখিনি অঞ্চলত হয়তো ভালনাৰেবিলিটি বেছি হ'ব পাৰে আজি কাইলৈ হয়তো কমি যাব পাৰে এনেকুৱা ধৰণৰ কথাবিলাক মই ভাবোঁ যে যদি তেওঁলোকে কাৰোবাক অতিৰিক্ত বাহিনী লাগে সেইবিলাকো আমি যোগান ধৰিম কেৱল এটা কথা ঠিক যে কাকো আইন হাতত তুলি ল'বলৈ দিয়া নহয় আৰু সম্পূৰ্ণ ধৰণে আপোনাৰ কেন্দ্ৰীয় কেন্দ্ৰীয় অৰ্ধ বাহিনী আহিছে নেকি বহুত নাই অলৰেডি আমি পঁচাশীটা কোম্পেনী পাইছোঁ আপোনালোকে জানে কেইবামাহৰ পৰা চলি আছে কাম আৰু আহিব নেকি আৰু যদি আমাক লাগে আমি যদি দেখোঁ আমাক আমি তেওঁলোকক জনাম আৰু সেইমতে আচ্ছা নামবোৰ বাদ পোৱাৰ লগে লগে সমস্যা এটা আহিব যদিও খচৰা কথা খচৰা নহয় নামবোৰ বাদ পৰাৰ লগত সমস্যাটো এইকাৰণে নাহিব বুলিয়ে ভাবিছোঁ মই নাহিব যেন লাগিছে সেইকাৰণে কাৰণ ইয়াৰ পাছতো ক্লেইমছ আৰু অবজেকশ্যনৰ কথা থাকিব সেইমতে কোনোবাই মানুহে ক্লেইমছ কৰিব পাৰে উত্তেজনা এটা বাঢ়িব উত্তেজনা আমাৰ প্ৰত্যৰ্পণ চুক্তিও নাই বাংলাদেশলৈ মানুহবোৰ পঠিওৱাৰ কথাও আহিব এসময়ত অঁ সেইটো চাগে পিছত কিবা এটা চিন্তা কৰা যাব পাৰে সেইটো মই নাজানো এতিয়াই কিন্তু অন্তত এতিয়া আমি কোনো হেৰি এটা কথা আপোনাক সুধিম আপুনি এগৰাকী আৰক্ষী বিষয়া আজি ডি জি পিৰ শীৰ্ষ পদত আছে একে সময়তে অসমৰ এগৰাকী প্ৰখ্যাত লেখকো আপুনি সাহিত্যিক বহুতে জানে সৰ্বসাধাৰণে নাজানিব পাৰে বুলি এইকাৰণে কৈছোঁ যে আপুনি কিন্তু লেখক হিচাপে খুব সৰ্বসাধাৰণক স্পৰ্শ কৰিব পৰা নাই কিন্তু এই কথাটো ক'বই লাগিব মই আহিম তেনেকুৱা কথালে ধৰক সংশোধনী বিধেয়ক যিখন হ'ল যিটো আশংকা কৰা হৈছে নীলমণি ফুকনৰ দৰে ব্যক্তিও অন্যবাৰ বিতৰ্কিত মানুহবোৰৰ কথা নকওঁ মই তেখেতেও সেইদিনা চকু পানী টুকিছে মোৰ মাতৃভাষা কি হ'ব আপুনি এগৰাকী সাহিত্যিক আৰু ইমান আপোনাৰ দখল আপুনি অসমীয়াত লিখে ইমান ভাল কৈছে আজিকালিতো এনেকুৱা অসমীয়া আৰু কিছুদিনৰ পিছত শুনিবলৈ পামনে নাই বিষয়াৰ মুখত এইটো সন্দেহে আছে মোৰ এতিয়া অসমীয়া ভাষাটো সংকটত পৰিব এই নাগৰিকত্ব আইনখনৰ পিছত এগৰাকী অসমীয়া হিচাপে অসমীয়া সাহিত্যৰ এগৰাকী সেৱক হিচাপে এই যে আপোনাৰ ভাষাটোৰ ওপৰলৈ সংকট আহিব আপুনি কি কেতিয়াও ভাবি চোৱা নাই চাওক মই এটা কথা ক'ব খুজোঁ যে সিদ্ধান্তন যে জইণ্ট পাৰ্লিয়ামেণ্টেৰী কমিটি যিটো আহিলে ইয়ালৈ তেওঁলোকে যিবিলাক ব্যক্তি বা সংগঠনৰ পৰা তেওঁলোকে স্মাৰক পত্ৰ ল'লে তেওঁলোকৰ মতামত শুনিলে আৰু তেওঁলোকে সেইবিলাকৰ ওপৰত এটা মতামত দিব কিন্তু এই যিবিলাক শুনিলে তাৰ সেইটোৱেই সেইটোৰ দ্বাৰা তেওঁলোকে সেইটোৰ দ্বাৰা এতিয়ালৈকে আকৌ ফাইনেল ডিচিশ্যন হোৱাগৈ নাই গতিকে এটা কথা ভাল হৈছে যে কমিটিটোৱে আটাইৰে মতামত লৈছে আটাইৰে মতামত শুনিছে আৰু জনোৱা মতে তেওঁলোক হেনো আকৌ আহিব তো যাৰ যিমান ওজৰ আপত্তি বা আশংকা আছে এই গোটেইতো আছেই আমিও জে পি ইউ চি ইৰ ওচৰলৈ গৈছোঁ কিন্তু এই আশংকাটো যে হৈছে আপুনি নিজে ভবা নাই নেকি বাৰু যে এনেকুৱা এটা হ'লে ভাষাটো কি হ'ব আমাৰ নহয় তাকেই মই কৈছোঁ যে আশা নিমতে চব বাংলা ভাষেই হ'ব নহয় আশংকা যিটো আছে ৰাইজৰ সেই ৰাইজৰ আশংকাটো কি কি ভিত্তি হৈছে সেই কথাটো আটাই গম পাইছেই কাৰণ এই বস্তুটোৰ লগত এটা আশংকাৰ এটা চাৰিওফালে এটা আমি দেখিছোঁ যে আশংকাৰ ভাৱ এটা আহিছে সেই আশংকাটোৰ ভিত্তি কিমান সেই সম্পৰ্কত আমি মই ভাবোঁ যে আমি বিভিন্ন সংগঠনে ইতিমধ্যে আলোচনা কৰিছেই গতিকে সেই সম্পৰ্কত আৰু মই কোনো যোগ কৰিবলৈ একো নাই আৰু এইখিনি ওলাইছেই পাব্লিক ডমেইনত ভিত্তি বৰ্ষলৈও এটা বিতৰ্ক হৈছে এসত্তৰ একাৱন্ন আৰু তাত চুপ্ৰিম কোৰ্টত এইটো চলিও আছে আপুনি কি ভাবে এইটো মই ভাবোঁ যে যিহেতুকে মহামান্য চুপ্ৰিম কোৰ্টে এই কথাটো চাই আছে তেওঁলোকে সম্পূৰ্ণ ধৰণেই ছুপাৰভিজন কৰিছে মনিটৰিং কৰি আছে গতিকে তাত মই কোনো আচলতে কমেণ্ট দিব খোজা নাই কাৰণ সম্পূৰ্ণ তেওঁলোকৰ আয়ত্তত এইখিনি বস্তু হৈ আছে আৰু মই কোনো কমেণ্ট এইকাৰণেই দিব খোজা নাই যে যিটোত যিটো ভিত্তিবৰ্ষত তেওঁলোকৰ বা আৰ জি আই ৰেজিষ্ট্ৰাৰ জেনেৰেল লৈছে সেইটো পূৰা আইন আদালতৰ লগত সম্পৰ্ক ৰাখি কৰা হৈছে গতিকে মই কথা প্ৰসংগ অলপ সলনি কৰিব খুজিছোঁ এই ধৰক ডি জি পি হ'বৰ বাবে এটা সদায় ডি জি পি হোৱাৰ আগতে চৰকাৰে কাক নিযুক্তি দিব ডি জি পি হিচাপেটোলৈ এটা হুলস্থুল হয় আৰু এইবাৰো দেখিছিলোঁ যে কেইবাগৰাকীও ব্যক্তি আছিলে বিষয়া আছিলে তাৰপিছত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আপোনাক নিৰ্বাচন কৰিলে আপোনাক কিয় কৰিলে বুলি ভাবে আপুনি অঁ কিয় কৰিলেতো ধৰিব নোৱাৰোঁ কিন্তু মই ভাবোঁ যে কিবা লৈ মানে ৰাইজৰ আশা বা চৰকাৰৰ যিখিনি বিচাৰে তেওঁলোকে চৰকাৰে যিখিনি আঁচনি বা যেনেকুৱা ধৰণৰ এটা অবজেক্টিভ আছে চৰকাৰখনে ৰাইজক যেনেকুৱা ধৰণৰ কথা দি আহিছে মই ভাবোঁ যে পুলিচৰ মানুহ হিচাপে মই চৰকাৰৰ এটা অংগ হিচাপে কাম কৰিব পাৰিম ভালকৈ সেইটোৱে ভাবিছোঁ আৰু দহ মাহ মানে আছে আপোনাৰ নহয় মই আগষ্ট অহা আগষ্টত যাম তাৰমানে থাৰ্টি ফাৰ্ষ্ট আগষ্ট কিমান দিন আছে এক বছৰ এইটো জুলাই প্ৰায় এক বছৰত দুমাহমান আছে চাগে আৰু এক্সটেনশ্যনো হ'ব পাৰে এই চৰকাৰ থাকিলে নহয় মানে সেইটো আৰু বেলেগ কথা এইটো নাজানো কিন্তু মই ব্যক্তিগতভাৱে কোনো এক্সটেনশ্যন একজনৰ কথাটো নাই কিন্তু বাৰু হ'লেও আপোনাৰ এই দহ মাহ বা এবছৰত কি পৰিকল্পনা আপোনাৰ আপুনিতো কিবা এটা কৰি যাব খুজিব নহয় নহয় মই পইচা নাখায় আপোনাৰ সা সম্পত্তিৰ কথা নাই আপোনাৰ আপুনি গোট খোৱাৰ ডি জি পি কোৱাৰ্টাৰলৈ যোৱা নাই নেকি নাই যোৱা আপুনিতো আৰু দহ বাৰটা ৰান্ধনীও নাই নেকি আপোনাৰ এইটো আমাৰ বহুত ডাঙৰ ডাঙৰ বিষয় কিন্তু ভাগে ভাগে ৰান্ধনি মই চাউথ ইণ্ডিয়ান খাওঁ বুলিলেও তেওঁলোকে পায় অসমীয়া খাওঁ বুলিলেও মই এটা এটাই ল'ৰা যিখিনি অফিচিয়েলি মই যিজন পাব লাগে সেইটোৱে আপোনাক কি পোৱা আপুনিতো কিবা এটা কৰি থৈ যাব খোজে কি কৰিব ন মই চাওক মই এটা কথা আনিব খুজিছিলোঁ মই আপোনাক অলপমান সময় লৈছিলোঁ মই এটা কথা হ'ল যে পুলিচ এজ এ ছাবজেক্ট এট এ চাইন্স কিমান ডেভলপ কৰিছে গোটেই পৃথিৱীত মই ভাবোঁ যে আমিও সেই সেই লাইনত একচুৱেলি আগবাঢ়িব লাগে ধৰিব পাৰিছেনে সেইকাৰণে মই গৱেষণা বিষয়টো পুলিচৰ আমাৰ ডেকা ল'ৰা ছোৱালীবিলাকেও জনা উচিত যে পুলিচক এটা পুলিচৰ ছাবজেক্ট হিচাপে এটা বিষয় হিচাপে ফৰেঞ্চিক ছাইন্স আছে ফৰেঞ্চিক মেডিচিন আছে পুলিচ এজ এন ইনভেষ্টিগেশ্যন আছে এনেকুৱা ধৰণৰ কথাবিলাক যাতে চাইণ্টিফিকেলি আগবঢ়াই নিব পাৰে মই সেইটো বৰ ভাল পাওঁ আৰু সেইকাৰণেই মই আচলতে পি এইচ ডি আপুনি ট্ৰেইনিঙো লৈ আহিছে অঁ মই ট্ৰেইনিঙো লৈছোঁ কেৱল মই যিটো আমেৰিকা পুলিচৰ লগত মই প্ৰায় এবছৰ তেওঁলোকৰ লগত আছে প্ৰায় সময় মিলত কাম কৰিছোঁ কেৱল মই এটাই বিচাৰিছিলোঁ যে মই পি এইচ ডি যেতিয়া কৰিছিলোঁ আই আই টিত গুৱাহাটীত তেতিয়া মই মোৰ এটাই উদ্দেশ্য আছিল যে ল'ৰা ছোৱালী অসমৰ আপুনি আই আই টি গুৱাহাটীত কৰিছিলে বিষয় আছিলে আপোনাৰ মোৰ আছিলে ইকনমিক্স অফ ক্ৰাইম তাৰমানে আপুনি দেলহী স্কুল অফ ইকনমিক্সত পঢ়িছিলোঁ তেতিয়া আপুনি পুলিচ হ'ম বুলি ভাবিছিল নেকি তেতিয়া ইমান বৰ বেছি ভবা নাছিলো একো আৰু নাই আপুনি এতিয়া আই পি এছ আই পি এছ তাৰপিছত আপোনাৰ লীনা আপোনাৰ শ্ৰীমতী তেখেতো ভাল লেখিকা মই থাকোঁতে সম্পাদক বহুত লিখাইছে উপন্যাসক গল্প তেওঁ ৰেলৱে চাৰ্ভিছ গতিকে ইউ পি এছ চিৰ পৰা আপোনালোক সকলো ওলাইছে আপোনাৰ ল'ৰাই সেইদিনাখন তেওঁ চাগে পুলিচ বিষয়ে হ'ব নেকি অঁ তেওঁ সেইটোৱে পাব আৰু চাকৰিটো হ'বগৈ মোৰ নিচিনা নহয় মোতকৈ ওপৰত যাব লাগিব আপোনাৰ ওপৰত যাবলৈ আৰু কি আছে নহয় পষ্ট পষ্ট ডাঙৰ কথা নহয় সামাজিকভাৱে মানুহ এজন ফৰেঞ্চিকৰ কথা যে ক'লে আমাৰ ইয়াত ফৰেঞ্চিক অৱস্থা খুব বেয়া কিন্তু ফৰেঞ্চিকটো আচলতে পুলিচৰ লগত সম্পৰ্ক নাই আজিকালি ফৰেঞ্চিক এটা ইণ্ডিপেণ্ডেণ্ট হিচাপে খুব ঠিক নহয় যিহেতুকে কামটো চলি থাকে পুলিচৰ অঁ মানে ফৰেঞ্চিকটো খুব এডভান্স ফৰেঞ্চিক ছাইন্সত যাব লাগে আমি আমি এতিয়া ধৰক ফৰেঞ্চিক কম্পিউটাৰ ফৰেঞ্চিক লেব খুলিব লৈছোঁ তেনেকুৱা ধৰণৰ কিবা কিবি আৰম্ভ কৰিছোঁ মই ভাবোঁ যে চাইণ্টিফিক ইনভেষ্টিগেশ্যন হ'ব লাগে কাৰণ আজিকালি আৰু কোনোবাই মাৰি পিটি আপোনাৰ কথা উলিয়াব সেই যুগ নাই আপুনি চাইণ্টিফিকেলি কাৰোবাৰ ফিংগাৰ প্ৰিণ্ট পৰিছে নেকি তাৰপৰা ফুটপ্ৰিণ্ট পৰিছে নেকি সেনেকুৱা ধৰণৰ কথাৰ দ্বাৰা আপুনি কেচ চ'ল্ভ কৰিব লাগিব আৰু সেইবিলাকে ক'ৰ্টত ৰজেগৈ গতিকে সেইবিলাক ধৰণৰ আপুনি ক'ত পঢ়িছিলে প্ৰথম শিক্ষা আৰম্ভ ক'ত কৰিছিলে শিক্ষা মানে মই জন্ম জন্মটো ৰঙিয়াত ৰঙিয়াত অঁ আৰু তাতেই ৰঙিয়া স্কুলত আপুনি অসমীয়া মাধ্যমত পঢ়া অঁ সেইটো জানিব লাগে আমাৰ সেইটো ঠিকে আছে অসমীয়া মাধ্যমত পঢ়া আপুনি আজিকালিতো মাছৰুম গ্ৰোথ হওক ইংলিছ মিডিয়াম নাই একচুৱেলি মই চাৰা ল'ৰাই পঢ়িব পাৰে নহয় ল'ৰাইটো লিখেওতো অসমীয়া অসমৰ পেপাৰবিলাক লিখে নহয় সেই ইংৰাজী ডি এন এত লিখে আৰু ডি এন এপুনি তেতিয়াহ'লে গাঁৱৰ পৰা আহি আহি আপুনি এদিন আই পি এছ বিষয়া হ'ল অসম মেঘালয় কেডাৰ আই পি এছ হয় নাইনটিন হেৰি এইটি ফাইভৰ বেচ এতিয়া আপুনি মই যে কৈছিলোঁ অলপ আগতে যে এগৰাকী বিশিষ্ট সাহিত্যিক আপুনি সাহিত্য একাডেমী বঁটা লাভ কৰিছে অন্যান্য কেইবাটাও বঁটা লাভ কৰিছে সাহিত্য কৰ্মৰ বাবে কিন্তু সৰ্বসাধাৰণৰ বাবে আপোনাৰ মোৰ এজন সম্পাদক হিচাপে মোৰ যিটো সামান্য জ্ঞান আপোনাৰ লেখাৰ এটা সুকীয়া স্তৰ আছে বৰং মই ক'ব খোজোঁ আপুনি ভাল বেয়া নাপাব চাগে যে সৌৰভ কুমাৰ চলিহাৰ যথেষ্ট প্ৰভাৱ আছে আপোনাৰ সাহিত্য কৰ্মত কিন্তু আপুনি সৌৰভ চলিহাৰ পৰা ওলাই আহিব নোৱাৰিলে কিয় তাতে যে থাকি গ'ল সেইটো আৰু ৰাইজে ক'ব আৰু নহয় নহয় এইটো মই মই ভাবোঁ মোৰ ষ্টাইলটো অলপ নিজৰ কিন্তু সৌৰভ চলিহালৈ মোৰ খুব দোস্তি আছিলে বৰ তেখেতক মই ভাল পাইছিলোঁ তেওঁ মোক বৰ ভাল পাইছিলে গতিকে বৰ ওতঃপ্ৰোতভাৱে আমি জড়িত আছিলোঁ আচলতে লেখা মেলা ডিচকাশ্যনত গতিকে যথেষ্ট বৰ ধৰণেই তেওঁৰ দ্বাৰা মই প্ৰভাৱিত হৈছোঁ কিন্তু তথাপি বহুত সমালোচকে কয় যে মোৰ মানে ষ্টাইলটো অলপ হ'লেও বেলেগ কিন্তু আপুনি সেই বৃত্ততে থাকি গ'লে শিলভদ্ৰ বা ভৱেন শইকীয়া সেইবিলাক চব বেলেগ বেলেগৰ মই ভাবোঁ যে এই আপোনাৰ এনেকুৱা পৰ্যায়ৰ মানুহে অলপ ভুগিব সেই কথাটো বুজাব খুজিছো বিভিন্নতাটো ভাল আচলতে যিকোনো সাহিত্যতে লিখকবিলাকৰ বিভিন্নতাটো বৰ ভাল আপুনি আকাশ আকাশৰ ছবি আৰু অন্যান্য গল্প তাৰ বাবে কথা বতৰা পাইছিলে নহয় সেইখন মোৰ সাহিত্য একাডেমী সাহিত্য একাডেমী কথা কথা এৱাৰ্ডো পাইছিলোঁ কথা পাইছিলোঁ মই হেৰি মোৰ এটা গল্প আছিলে হেৰি বুলি কি নাম আছিলে জানো পাহৰি গ'ল নহয় আপোনাৰ গ্ৰন্থকেইখন মোৰ প্ৰায় বিশখন মানে অঁ সাহিত্য সভা সভাপতি নহ'বগৈ নেকি সেইটো আৰু ৰিটায়াৰ কৰাৰ পিছত চাকৰিৰ পাছত চাওঁ কি কৰে নাথাকিবগৈ তেতিয়া আৰু সাহিত্য সভা এতিয়া আপোনাৰ আছেগে নে মোহ সাহিত্য সভাপতি এতিয়া যিটো সাহিত্য সভা চলিছে নহয় মই ভাবোঁ কি আপোনাৰ মোহ নিৰুমোহৰ কথা নাই মই ভাবোঁ যে এটা সংগঠনন্ত সাহিত্য সভা আছে য'ত আপোনাৰ বৌতে কয় যে তাত সাহিত্যৰ কথা কমকৈ পতা হয় কিন্তু কমকৈ পতা হয় মানে পতাটো হয় একদম নাইকিয়া হৈ যোৱাতকৈ সাহিত্য সেইটো হয় কিন্তু শেহতীয়াকৈ যিটো চলিছে অভ্যন্তৰত সেইটো লৈ পেলাইতো উদ্বিগ্ন নহয় ৰাইজ বা সাহিত্যিক মহল আপুনি নিশ্চয় এইটো লক্ষ্য নকৰাকৈ থকা নাই আহিম আকৌ অন্যান্য প্ৰসংগলৈ খন্তেক্ট পিছত সাহিত্য সম্পৰ্কে বহুত কথাই আছিল আপোনাৰ এইটো মই খালি এইটো জানিব খুজিছোঁ যে ধৰক আপুনি এগৰাকী আৰক্ষী আৰক্ষী বুলিলে কেনেকুৱা এটা ভৱমূৰ্তি তাৰপিছত সাহিত্যিক এটা নিমিলা সমীকৰণ কি ক'ব নহয় মোক বহুতে এই কথাটো প্ৰায়ে সোধে বুজিছেনে কি কাৰণ সাহিত্য আৰু যেন পুলিচ একেলগে হ'ব নোৱাৰে চাওক মই এটা কথা কৈছোঁ আপোনাৰ আপোনাৰ চাৰ্চিল যে আছিলে কিন চাৰ্চিল তেওঁ গোটেই ছেকেণ্ড ৱৰ্ল্ডৰ কমাণ্ডাৰ ইন চিফ তেওঁ গোটেই ছেকেণ্ড ৱৰ্ল্ডত চলাইছে তেওঁ আকৌ নবেল প্ৰাইজ পাইছিলে সাহিত্যত সাহিত্যত আমি সেই কথাখন মনত নাৰাখোঁ এতিয়া অন্য যদি কোনোবা অফিচাৰে মোক এতিয়া বহুত ক্ষেত্ৰত আপুনি সাহিত্য কৰিবলৈ সময় ক'ত পায় মোৰ চিম্পুল কথা চাওক মই পুলিচৰ কাম কৰাৰ পিছত যদি মই এঘণ্টা সময় কোনোবা পাৰ্টিত যোৱা নাই মই পাৰ্টি চাৰ্টি কৰি ভাল নাপাওঁ প্ৰফেচাৰ কথা কৈছোঁ বা মই ড্ৰিংকছ টিংকছ নকৰোঁ ত' যিখিনি সময়ত সাহিত্যিক নহয় এইখিনি সময়তো মই খৰচ নকৰো মই কৈছো মই সহায় কৰিব আপোনাক লক্ষীনাথ বেজবৰুৱাৰ পৰা এতিয়ালৈকে যদি চাই এখন দীঘলীয়া তালিকা খালি এটা ভিতৰত খোৱাৰ ঠিকে আছে মই কৈছোঁ কেৱল যে পুলিচৰ মানুহেও লিখিব পাৰে যিকোনো প্ৰফেশ্যন প্ৰফেশ্যনটো আপোনাৰ চাকৰিটো আৰু সেইটো হ'ল আপোনাৰ হবি এই দুয়োটা থাকিব কোনোবা এজন মানুহে ফুটবল খেলি ভাল পায় আৰু যোগাৰ কৰিও ভাল পায় তেনেকুৱা ধৰণৰ কথা থাকে হয় সাহিত্যিক বহুতে আছে এতিয়াও বহুতে আছে আপোনাৰ হেৰি আছে বাহিৰতো আছে বহুত তেনেকুৱা আমাৰ আচ্ছা আপুনি কেনেধৰণৰ গ্ৰন্থৰ প্ৰতি আকৰ্ষিত আপুনিটো কিতাপ পত্ৰ যথেষ্ট পঢ়ে মানে কি ধৰণৰ ৰচনাৰাজিৰ বাবে আপোনাৰ তাৰণাটো বেছি মই আচলতে সময়ত বিভিন্ন সময়ত বদলি বদলি গৈছে এতিয়া আজি মই কি কেইবছৰমানৰ পৰা আপোনাৰ পপুলাৰ ছাইন্সটো বৰ ভাল পাওঁ যেনে ধৰক আপুনি ষ্টিফেন চকিঙৰ কেইখন কিতাপ পঢ়িছোঁ তেনেকৈ ফিনমানৰ কিতাপবিলাক পঢ়িছোঁ তেনেকুৱা এটা ধৰক চাইন্সৰ সেইখিনি মই পঢ়োঁ আৰু ভাল পাওঁ ফিকচনো ঠিক নহয় চাইন্সৰ কথাবিলাক সুন্দৰকৈ যেতিয়া ৰাইজক জানিব পৰা কেনেকৈ মই ঠিক সেইবিলাক কিতাপ পঢ়ি ভাল পাওঁ ধৰক কাকৈ মিচি আছে তেনেকুৱা ধৰণৰ আপোনাক এগৰাকী যদি গল্পকাৰ বুলি আমি ধৰি লওঁ তেতিয়াহ'লে আপুনি গল্পৰ উৎসটো ক'ত বিচাৰি পায় ধৰক আপোনাক কেলৈ সুধিছোঁ কাৰণ কেছ ডায়েৰী অপৰাধ সেইবোৰ কথাও আছে আপুনি মোতকৈ এনেকুৱা লৈ পেলাই লিখা নাই নেকি নাই তেনেকৈ মই লিখা নাই দুটা নে এটাই পুলিচৰ ওপৰত মই গল্প লিখিছোঁ তাৰে চবচে মানুহে ভালপোৱা গল্প দিছিল ৰাৱণ হাবিলদাৰ বুলি বাকী সাধাৰণতে মই মানুহ চাওক কেছ ডায়েৰীয়ে হওক ইনভেষ্টিগেশ্যনেই হওক এই শব্দবিলাক থাকিলেও আল্টিমেটলি সৰ্বশেষত মানুহ নহয় মানুহৰ অন্তৰখন গতিকে মোৰ চববিলাক গল্পতে আপুনি চাব যে এইবিলাকৰ পৰা আঁতৰি গৈ মানুহৰ মনৰ ভিতৰত থকা জগত জগতখনক আপুনি আচ্ছা আপোনাৰ এটা কথা মই শুনিছিলোঁ যে আপুনি তেতিয়াবোৰ মঙ্গলদৈত দৰঙত দৰং জিলাত নহয় কোন কোন জিলা ডি এছ পি এডিচনেল এছ পি কি আছিলে দৰঙত নহয় নহয় ঘটনাটো কি ঘটনাটো এনেকুৱা যে আপুনি তাত বিষয়ে আপুনি যেন পকেট মাৰক ধৰি আনিছিলে তাতে নে দৰঙতে মই আপাৰ অসমৰ এখন জিলা নামটো নকওঁ আপোনাৰ কিন্তু হয় ক'তকে ক'ব নেকি নাই মানে মই পকেটমাৰ ঠিক নহয় মই হেৰি ধৰিছিলো আচলতে কাৰণ কলেজত দেলহি ইউনিভাৰ্চিটিত পঢ়ি থাকোতে যেতিয়া চিনেমা চাব যাওঁ আমি চিনেমাত টিকট নাপাওঁ ব্লেক মাৰ্কেটৰ কাৰণে গতিকে ভাবিছিলোঁ পুলিচ হ'লে কেতিয়াবা গতিকে পুলিচ হোৱাৰ পিছত ব্লেক মাৰ্কেটত ধৰিব গ'লো গৈ পেলাই প্ৰায় সাত আঠজনমান ধৰি আনি দিলোঁ আনি পেলাই একদম তেতিয়া মই জাষ্ট জইন কৰিছোঁ নহয় এছ পি বুলি কয় আমাৰ এচিষ্টেণ্ট চুপাৰিন্টেণ্ড পুলিচ দিলোঁ দি পেলাই সিহঁতক জেলত পঠাই দিলোঁ দিয়াৰ পাছত পিছদিনাখন দেখিলোঁ ফেমিলিবিলাকৰ তেওঁলোকৰ ল'ৰা ছোৱালীবিলাক আহিল মোৰ তাত বুজিছেনে ভাই পেলাই ক'লে যে আপুনি ঠিক ভাল কাম কৰিছে এইটো আৰু তেওঁৰ দেউতাকবিলাক ওলাই আহিছে জেলৰ পৰা বেইলত তেওঁলোকে ক'লে যে আমি ক'ৰবাত ক'ৰবাত পইচা দিওঁতেই কৰাপশ্যনৰ পইচা দিওঁতেই বহুত টকা গ'ল আৰু তাৰমানে তেতিয়া মই ভাবিছিলোঁ যে মই এটা ভাল কাম কৰিব গৈছোঁ আকৌ বেয়া কামহে জইন হৈ গ'ল বুজিছালে তাতে আকৌ কৰাপশ্যন হ'লগৈ সেইটো তাৰ মনত মোৰ কষ্ট পালোঁ আৰু মই ভাবিলোঁ যে এইটো এটা মই মই যেন কৰাপশ্যনত দুৱাৰ খুলি দিলোঁ এনেকুৱা এটা ভাব হ'ল এজনী ভনীয়েক নে কোনোবাই আহি আপোনাক কৈছিলে যে তেওঁ কৈছিলে যে মই আপুনি বহুত সুধি আছে কাৰণে ক'বই লাগিব এতিয়া আৰু নহয় নহয় তেওঁলোকে ক'লে যে উল্লেখ কৰি অঁ তাৰমানে তেওঁলোকৰ এজনী তেওঁ হেৰি হয় তেওঁৰ যিজন মানুহক মই পঠাইছিলোঁ জেললৈ তেওঁৱেই বেলৰ পৰা ওলাই আহি পেলাই আহি পেলাই মোক ক'লে যে আপুনি এইটো ভাল কামেই কৰিছে মোৰ নিচিনা মানুহবিলাকে আচলতে এইবিলাক ব্লেকাৰ চেকাৰ যে হওঁ ব্লাক কৰি ফুৰোঁ এইটো বেয়া কাম বেয়া আনি আপুনি ভাল কাম কৰিছে কেৱল কথাটো আপোনাক জনাই থওঁ যে মোৰ আজি এবছৰ আগতে মোৰ বিয়া হৈছে মোৰ ঘৈণীক মই যিকোন যিডাল সোণৰ চেইন কিনিছিলোঁ সেইডাল মই কিনিব পৰা নাছিলোঁ আচলতে মোৰ ইমান নাছিলোঁ এটা মাৰ পুৰণা সোণৰ চেইন একডাল আনি পেলাই দিছিলোঁ সেইডাল চেইন মই বন্ধকীত থৈ পেলাই মই বেইলত ওলোৱা পইচাখিনি গোটাইছিলোঁ গতিকে কেৱল আপোনাক জনাব আহিছোঁ যে আপুনি ভাল কাম কৰিছে মই যেন মোক নিজকে যেন ইটিকিং কৰিছে তেনেকুৱা এটা মোৰ মনত দুখ লাগিলে আৰু যে মই চাপ চাপা আপুনি এইবোৰ ধৰা ধৰি বাদ দিলে নহয় নহয় বাদ দিয়া নাই ধৰিছোঁ কিন্তু মই ভাবোঁ যে এটা এই আলফেয়াৰী বুলি মানুহে যেনে বৰ ভাল কথা এটা কৈছিল বুজিছেনে মোৰ মনত পৰিছে এতিয়া তেওঁ কৈছিলে দ্য ছচাইটি প্ৰিপেয়াৰছ দ্য ক্ৰাইম দ্য ক্ৰিমিনেল কমিটছ তাৰমানে সমাজেই ক্ৰাইমবিলাক জন্ম দিয়ে আৰু সমাজে জন্ম দিয়া ক্ৰাইমটো মাত্ৰ ক্ৰিমিনেলজনে গৈ কৰেগৈ তাৰমানে সামাজিকভাৱে আমাৰ তেনেকৈ ক্ৰাইমবিলাক আৰম্ভ আচ্ছা ক্ৰাইমৰ কথা আহোঁতে মই আমাৰ বহুত কথা আহিছে কিন্তু সময়ে আমাক লাহে লাহে মানে হেৰি কৰি আছে সেইটো হ'ল যে ধৰক ক্ৰাইম আমি এতিয়া এইবোৰহে দেখিছোঁ চকুৰ আগত আপুনি যিটো ক'লে কিন্তু সমাজত আৰু তাতকৈ ডাঙৰ ক্ৰাইম হৈ আছে আজি পাচলি খাব নোৱাৰা হৈছে ফল মূল খাব নোৱাৰা হৈছে ইনজেকশ্যন দিছে তাত কেঞ্চাৰ হৈছে বেমাৰ হৈছে চাৰিওফালে ভেজাল হৈছে এইবোৰতো ডাঙৰ ক্ৰাইম ডাঙৰ ডাঙৰ ক্ৰাইম এইবোৰ কিন্তু এইবোৰ ক্ষেত্ৰততো আমি একো কৰিব পৰা নাই একো কৰিব পৰা নাই বুলিও ঠিক নহয় মানে ইমান ক্ৰাইমৰ ইম হেৰি ইম্পেক্টটো খুব বেছি হৈছে আৰু সেইবিলাক ক্ৰাইমত মই ভাবোঁ যে এটা ৱেল কৰ্ডিনেটেড এটা ষ্টেপ ল'ব লাগে আমি চবেই মিলি যে এনেকুৱা ধৰণৰ ক্ৰাইমবিলাক এটা জেনেৰেশ্যন একোটা পংগু কৰি পেলাইতো যে আপুনি সময় কমিছে আমাৰ আপুনি ডক্টৰেট কৰিলে গুৱাহাটী আই আই টিৰ পৰা কিন্তু আপুনি ডক্টৰেট নেলেখে কিয় নিলিখাটো এনে লাজতনী লিখোঁ বুলি ধৰি লওক আৰু কিন্তু আচলতে মই ভাবিছিলোঁ যে মই ডক্টৰেট নহয় ডক্টৰেট লিখিবৰ কাৰণে মই ডক্টৰেট লি কৰা নাছিলোঁ আচলতে মই ভাবিছিলোঁ যে ল'ৰা ছোৱালীবিলাকে গৱেষণাৰ বিষয় যে যিকোনো ধৰণৰ নতুন নতুন টপিক হ'ব পাৰে ক্ৰাইম আৰু ইকনমিক্সৰ মাজৰ ৰিলেশ্যনটো মই অলপতে পেপাৰ দিছোঁ নিউজ পেপাৰবিলাক লিখিছোঁ ক্ৰাইম আৰু ইকনমিক্সৰ সম্পৰ্কত তো এই ধৰণৰ কথাবিলাক যাতে নতুন আমাৰ অসমৰ ল'ৰা ছোৱালীবিলাক চিন্তা কৰে ফৰেনত দেখিছোঁ মই যেতিয়া আমেৰিকান ইউনিভাৰ্চিটিত পঢ়ি আছিলোঁ তাত দেখিছিলোঁ যে যিকোনো ধৰণৰ পেঞ্চিলভেনিয়া পেঞ্চিলভেনিয়া ইউনিভাৰ ষ্টেট ইউনিভাৰ্চিটিত পঢ়োঁতে দেখিছিলোঁ যে ধৰক ৰাতি মোক দহটা বজাত মাতি পঠাইছে তাত প্ৰফেচাৰে তেওঁলোকে কৈছে যে কাইলৈ এখন মিটিং আছে ৱাশ্বিংটনত য'ত চল্লিছ বছৰৰ পাছত পৃথিৱীৰ চেহেৰাটো কেনেকুৱা হ'ব পলিটিকেল সেইবিলাক যে এই ধৰণৰ কথাবিলাক আমি চিন্তা কৰোঁ আমি এটা উদ্দেশ্য লৈ কৈছিলে এতিয়া দেখিছোঁ মই ল'ৰা ছোৱালীক বহুতে মোক সুধিছে এতিয়া যে ক্ৰাইম চাইমৰ ওপৰত আমি কেনেকৈ ৰিচাৰ্ছ কৰিব পাৰোঁ সেইটো মই ভাবোঁ এইটোৱে মোৰ সেইকাৰণে আপুনি নহয় নিলিখোঁ আপুনি দেলহি স্কুলৰ পৰা আপুনি অৰ্থনীতি বিভাগত আপুনি হেৰি কৰিলে কৰিলে কিন্তু আপুনি মাজতে বোধ কৰোঁ চাকৰি কৰি থকাৰ মাজতে এবছৰ ডেৰ বছৰমানৰ কাৰণে ৱৰ্ল্ড বেংকত চাকৰি কৰোঁ মই তাৰমানে ডি আই জি থাকোঁতে মই ফুলব্ৰাইট ফেল'শ্বিপ পালোঁ ফুলব্ৰাইট স্কলাৰ হিচাপে আমেৰিকাত গ'লোঁ তাত পেঞ্চিলভেনিয়াত পঢ়িলোঁ পঢ়ি থাকোঁতে তাত তাতে মই দুমাহমান মই ইয়াত কাম কৰিছিলোঁ ৱৰ্ল্ড বেংকত

নহয় মই ভাবিলে আৰামত থাকিব পাৰিলেহেঁতেন নহয় মই ভাবিলোঁ যে মই অসমত গৈ পেলাই মোৰ কামটোত কৰি থাকিলে মই মনটো আৰু সুখ পাম তাৰমানে সেই বুলি গুচি আহিম গুচি কিমান দিন কৰিলে মই ডেৰমাহমান কৰিলোঁ আৰু সাতদিনৰ দৰমহাটো মই ফিৰাই দি আহিছোঁ তাৰমানে কিয় এই মানে থাকিব মন নগ'ল আৰু হয় ডাঙৰীয়া আমাৰ ক'লোৱেই মই যে আৰু আছিলে বিষয় আমি আকৌ কেতিয়াবা লগ পালে পাতিম কিন্তু এতিয়া কথা হ'লে আপুনি এই ধৰক এই ডি জি পি মানে শেষ হ'ব আপোনাৰ সাহিত্যৰ লগত সম্পৰ্ক সমাজৰ অন্যান্য কামৰ লগত হ'ব আপুনি কি কৰাৰ পৰিকল্পনা আছে নেকি তেনে কি কৰিব মই এতিয়াও ভবা নাই আচলতে কিন্তু এটা কথা জানো যে মই নহয় মনে মনে যিটো আহিছে সেইটোৱেই হ'ল যে মই সামাজিকভাৱে আৰু নিজকে মানে মিলাই দিব পাৰিম তেতিয়া আৰু সমাজৰ লগত আৰু সময় দিব পাৰিম মই এইটো ভাবোঁ কাৰণ সামাজিক প্ৰাণী হিচাপে মই ভাবোঁ আমাৰ চবৰে এটা দায়িত্ববোধ আছে আৰু তেতিয়াহ'লে আপোনাক আৰু সেই তেনেকুৱা পুলিচ বিষয়াসকলক যেনেকৈ লয় সমাজে তেনেকৈ নলয় আপুনি মিলি মেলি ভালকৈ থাকিব পাৰিব ডাঙৰে আজি পৰিস্থিতি খুব অসমৰ যথেষ্ট উদ্বেগজনক এনেকুৱা এটা সময়ত আপুনি আমাৰ দৰ্শকৰ কাৰণে এইখিনি সময় দিয়াৰ কাৰণে আপোনাক অশেষ ধন্যবাদ কাৰণ আপুনি ইমান ব্যস্ততাৰ মাজত সময় সলনি সলনিও কৰিব লগা হৈছে আমি গতিকে আপুনি যে আহিলে তাৰ বাবে ধন্যবাদ আকৌ কেতিয়াবা এনেকুৱা বিষয়ত আপোনাক লগ পাম এই আশা কৰিছোঁ আৰু ধন্যবাদ জনাই বাৰু ভাল পালোঁ ধন্যবাদ